নমস্কাৰ ধেমাজি পৰিবাৰৰ তৰফৰ পৰা মই আনন্য আপোনালোক সকলোকে স্বাগতম জনাইছো আজি সন্ধিয়া লাইভলৈ। আশা কৰিছো আপোনালোক সকলো ভালে আছে আৰু আজি আমাৰ লাইভটো জয়েন হবহি। সো সকলোৱে লাইক শেয়ার কমেন্ট কৰি লব আৰু যোনসকলে ফলো কৰা নাই ফলো কৰি ৰাখিব। আৰু এখিনিতে আৰু এটা কথা কৈ লওঁ, আপোনালোকৰ যেতিয়া ভিডিঅটো যেতিয়া আপোনালোকৰ পাৰ্চেলটো গৈ পিনে পাবগৈ তেতিয়া আপোনালোকে ভিডিঅ' এটা কৰিব আৰু ভিডিঅ' কৰিবলৈ নাপাহৰিব। তাতে যদি কিবা ডিফেক্ট ওলায়, ভিডিঅ'টোত যদি কিবা ডিফেক্ট ওলায় আমাৰ তেতিয়াহে এক্সচেঞ্জ বা ৰিটাৰ্ণ কৰা হয়। আৰু সেইটো মানে হেৰিটো আপোনালোকৰ কাৰণে, অপশ্যনটো আপোনালোকৰ কাৰণে ৰখা হৈছে। আমি যে একেবাৰে ৰিটাৰ্ণ নলওঁ বা চেঞ্জ নলওঁ এনেকুৱা কথা নহয়। কিবা যদি ডিফেক্ট ওলায় আমাৰ নিজৰ নিশ্চয় আমাৰ একচেপ্ট কৰা হ'ব, কিন্তু তাৰ অবিহনে ভিডিঅ' চিডিঅ' যদি কৰা নহয় তেতিয়া আমাৰ একচেপ্ট কৰা নহয়, কাৰণ এনেকুৱা বহুত ফল্ছ আমাৰ লগত অলৰেডি সংঘটিত হৈ ৰাখিছে। সো সেইটো কাৰণে আপোনালোকৰ কাৰণে, আপোনালোকৰ সুবিধা আৰু আমাৰ সুবিধাৰ কাৰণে এইটো অপশ্যন ৰখা হৈছে যে আপোনালোকৰ পাৰ্চেলটো যেতিয়া গৈ পাবগৈ তেতিয়া এটা ভিডিঅ' কৰিব। তাতে যদি কিবা ডিফেক্ট ওলায়, তাতে যদি কিবা সলনি কৰি দিবলগীয়া ওলায় তেতিয়াহ'লে আমাৰ নিশ্চয় একচেপ্ট কৰা হ'ব। আৰু কাপোৰবিলাক লওঁতে নিশ্চয় এবাৰ চাইজটো জানি পিনে লোৱাটো উচিত, কাৰণ বোৱা কাপোৰ আৰু মাটিশালৰ কাপোৰ সকলোৰে চাইজ বেলেগ বেলেগ থাকে আৰু সকলোৰে নিজে হ'লেও বেলেগ বেলেগ চাইজৰ আমি হওঁ। তো সেইটো কাৰণে মোৰ কাৰণে যোনটো কাপোৰ হ'ব পাৰে সেইটো হয়তো আপোনালোকৰ কাৰণে নহ'ব পাৰে। সেইটো কাৰণে নিজৰ নিজৰ চাইজৰ অনুযায়ী জোখটো লৈ পিনে অৰ্ডাৰ প্লেচ কৰিব, কাৰণ চাইজৰ কাৰণে আমাৰ এক্সচেঞ্জ কৰা বা ৰিটাৰ্ণ কৰা নহয়, কাৰণ সেই তেতিয়া আমাৰ শ্বিপিংটো এনেই যায় আৰু আপোনালোকৰ কাৰণে ফ্ৰী শ্বিপিং হয়, বাট আমি হ'লেওতো ভৰিবলগীয়া হয় ন। তো সেইটো কাৰণে আমাৰ শ্বিপিংটো এনেই যায়। যদি আপোনালোকে এনেকুৱা ধৰণৰ সৰু সুৰা ভুলবিলাক কৰে আৰু সৰু সুৰা মিষ্টেকবিলাক যদি কৰে তেতিয়াহ'লে আমাৰ বহুত লছ হৈ যায়। সেইটো কাৰণে আপোনালোকে প্লিজ লোৱাৰ সময়ত জোখটো জানি ল'ব আৰু লগতে আপোনালোকৰ গৈ পিনে যেতিয়া পাবগৈ নিশ্চয় এটা ভিডিঅ' কৰিব, তাৰ পাছতহে আপোনালোকৰ ৰিটাৰ্ণ বা এক্সচেঞ্জৰ কাৰণে আমাক যোগাযোগ কৰিব। আৰু ধুনীয়া ধুনীয়া কাপোৰ চাবলৈ আহি গলো, থেংক ইউ যোনসকল জইন হৈ গল, অশেষ ধন্যবাদ। আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো। পোনপ্ৰথমতে আমাৰ খুব এটা ডিমাণ্ডৰ চাদৰ মেখেলাৰ যোৰা, এযোৰ পদ্মিনীত এৰি বোৱা ডি এম চি ৰোডৰ ৱৰ্ক কৰা ঘাই পতি থকা চাদৰ মেখেলাৰ যোৰা বহুতে বিচাৰি আছিল। আজি ফাৰ্ষ্ট যোৰা দেই, এয়া হৈছে আমাৰ প্ৰথম যোৰাযোৰ আৰু 100 জন ব্যক্তি জইন হৈ গল। তাৰপাছতে মই আজি এয়া দেখাব লৈছো ফাৰ্ষ্ট যোৰাযোৰ। হাই বা, তুমি পিন্ধা কাপোৰযোৰ একো কাপোৰেই নহয়, এইযোৰ বহুত পুৰণা। সেয়ে পদ্মিনী কাপোৰ মানে যিমান পুৰণা হলেও পুৰণা যেন নালাগে, এইযোৰ কমচে কম 20 বছৰ আগৰ পুৰণা হয়, বাট হলেও নালাগে, এইযোৰ পুৰণা হয়। আপোনালোকে এনেকে লৈ থব পাৰে, বহুত দিনৰ পিছতো নতুনত্বই দেখা পায়। বহুত দিনৰ পিছত যেতিয়া পিন্ধিব একে আকৌ একেযোৰ কাপোৰ আকৌ নতুন যেনেই লাগে। সো আজিৰ ভিডিঅটো ষ্টাৰ্ট কৰি যাব লৈছো। এইযোৰ হৈছে পিয়ৰ পদ্মিনী কটনত এৰি বোৱা চাদৰ মেখেলাৰ যোৰা। আৰু এইযোৰ হেৰিটো চাই থাকিবা হা, মেছেজবিলাক চাই থাকিবা, কমেণ্টবিলাক। সো ইয়াৰে ফুলৰ কামখিনি ডি এম চি সূতা দি পিনে কৰিছে আৰু এয়া হৈছে মেখেলাখন। এইযোৰ পদ্মিনীত এৰি বোৱা ডি এম চি সূতাৰ ৱৰ্ক কৰা এযোৰ হেভি চাদৰ মেখেলাৰ যোৰা। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। ইয়াৰে চাইড পাৰিকেইটা হ'ব এইকেইটা, চাইড পাৰিকেইটা ডাঙৰ ডাঙৰকৈ বিচনী ঘাইত আছে ডি এম চি ৱৰ্কত। এইকেইটা থাকিব চাইড পাৰি কেইটা আৰু এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচটো। কাপোৰযোৰ পচন্দ হলে স্ক্ৰীনশ্বট মাৰিব, স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপ কৰি ল'ব পাৰিব। 8550 ৰুপিজ, 8550 টকাত ল'ব পাৰিব। যিহেতু ফুলৰ কামখিনি ডি এম চি সূতা দি কৰিছে আৰু পদ্মিনীত এৰি বোৱা চাদৰ মেখেলাৰ যোৰা, তাৰ কাৰণে অকণমান প্ৰাইচটো বেছি হয়। লগতে মাল্টি কালাৰ ৱৰ্ক ফুলখিনি বাছি দিছে। চ' পচন্দ হলে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপ কৰি ল'ব পাৰিব 8550 টকা এই কাপোৰযোৰ। পৰহি মই হোৱাটছএপ কৰিছিলো, ৰিপ্লাই নাপালো। ৰিপ্লাইটো বাইদেউ পাব, নিশ্চয় পাব, অকমান দেৰি হব পাৰে, বাট ৰিপ্লাইটো পাব, দুখ নকৰিব, আকৌ মেছেজ দিব। কেতিয়াবা ৰিপ্লাই দিবলৈ হয়তো বহুত মেছেজ আহে ন বাইদেউ, তো মাজতে হয়তো থাকি যাব পাৰে, কিন্তু মনত দুখ নলগাব, আকৌ মেছেজ দিব, আমাৰ নিশ্চয় ৰিপ্লাই দিয়া হব। চ' নেক্সট আমাৰ দেখাব লৈছো, এয়া হৈছে পাৰি থকা টচৰ চাদৰ মেখেলা। এয়া হৈছে পিয়ৰ টচৰ মাটিশালত বোৱা, আমাৰ ধেমাজিৰ মাটিশালত বোৱা পিয়ৰ টচৰ কেছ বাছৰ চাদৰ মেখেলাৰ যোৰা। এইখন থাকিব মেখেলাখন, ব্লাউজ পিচ এটা থাকিব, উকা ব্লাউজ পিচ, এইটো ব্লাউজ পিচ এটা এটেচড আছে আৰু লগতে এইটো পাৰি আমাৰ হাতৰ বাবে দিয়া হৈছে। ব্লাউজ পিচৰ সৈতে থাকিব আৰু পাৰি দিয়া হৈছে আপোনাৰ কেছ বাছা এটা পাৰি হাতৰ হাতত লগাবলৈ কাৰণে। আৰু এই মেখেলা চাদৰযোৰ ল'ব পাৰিব 5650 টকা। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। কেছ বাছৰ চাদৰ মেখেলাৰ যোৰা হয়, 5650 টকা পিয়ৰ টচৰ হয় আৰু উইথ ব্লাউজ পিচ আৰু ব্লাউজৰ কাৰণে এটা পাৰি পাব।
সো স্ক্রিনশ্বট মাৰি আমালৈ হোৱাটছএপ কৰিব। মিচিং ব্লাউজ পাম নে? পাব বাইদেউ, বাট বৰ্তমান আমাৰ ৰেডি কৰি থোৱা হোৱা নাই, সো সেইটো কাৰণে বৰ্তমানৰ কাৰণে নহব, যেতিয়া হব মই আনিম বাৰু। মিচিং ব্লাউজ আমাৰ ৰেডি কৰি আছে আপোনালোকৰ ডিমাণ্ডৰ কাৰণে, অনলি ছিংগল ব্লাউজে আমাৰ আনা হব। 34-36 চাইজৰে আলা হব আপোনালোকৰ, যদি লাগে অকণমান সৰু কৰি ল'ব পাৰিব। সো এয়া হৈছে আপোনাৰ মেখেলাখন, এইখন এখন ডিএমপি সূতাৰ ছিংগল মেখেলা, আৰু লগতে এটা ব্লাউজ পাব। ব্লাউজটো 34 চাইজৰ কাৰণেহে হব, তাতকে ওপৰত হলে কিন্তু নহবগে, ব্লাউজ পিচটো যিমানখিনি আছে। আৰু লগতে এইখন থাকিব মেখেলাখন, মেখেলা আৰু ব্লাউজ পিচৰ ছেট, আৰু ডিএমপি সূতাৰ ৱৰ্ক কৰা হয়। ডিএমচি সূতাৰ ৱৰ্ক কৰা মেখেলা আৰু ব্লাউজ পিচৰ এই ছেটটো ল'ব পাৰিব 2450, 2450 টকা মেখেলা আৰু ব্লাউজৰ ছেট হয়। আৰু ইয়াৰে ফুলৰ কামখিনি ডিএমচি সূতা দিপিনে কৰিছে। যদি পচন্দ হৈছে তেতিয়াহলে হোৱাটছএপ কৰিব, হোৱাটছএপ নাম্বাৰ হৈছে 7002444623, 2450 ল'ব পাৰিব। নেক্সট এটা দেখাব লৈছো য়েল্ল' কালাৰৰ অনলি মেখেলা আৰু পটিৰ ছেট। এইখন হৈছে মেখেলাখন, চিম্পল মেখেলা, আৰু এইটো হৈছে আপোনাৰ ব্লাউজ পিচটো। এখন মেখেলা আৰু ব্লাউজৰ ছেট হয়, চৰি পটি নহয়, এখন ছিংগল মেখেলা আৰু এয়া হৈছে ব্লাউজৰ ছেট। আৰু এই ছেটটো ল'ব পাৰিব অনলি 1850, 1850 টকাত ল'ব পাৰিব মেখেলা আৰু ব্লাউজৰ পিয়ৰ পদ্মিনী কটনৰ ছেট। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নাম্বাৰ হৈছে 7002444623, 1750 ল'ব পাৰিব, 1750 টকা, 1750 সিম্পল হয় একেবাৰে। নেক্সট আমাৰ পিয়ৰ টছৰ উকা ছেটৰ কথাও বহুতে সুধি থাকে, লবলৈ কাৰণে বিচাৰি থাকে। এয়া হৈছে পিয়ৰ টছৰ উকা ছেট, আৰু এইটো ল'ব পাৰিব 5000 ৰুপিজ, 5000 টকা। লগতে ব্লাউজ পিচো পাব, ব্লাউজ পিচো পাব, পচন্দ হলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি ল'ব পাৰিব। ভাল কোৱালিটিৰ পাব, তাৰ কাৰণে দামটো অলপ বেলেগ হয়, বেছি হয়। লাগে যদি লাগে যে 4500ৰ লাগে, তেতিয়াহ'লে 4500 ৰুপিজৰো পাই যাব উকা টছৰ ছেটটো, বাট ইয়াতকে অকণমান পাতল হ'ব কোৱালিটিটো। আৰু এইটো ভাল কোৱালিটিটো 5000 পৰিব, আৰু অকণমান যদি পাতল হলেও কোনো আপত্তি নাই, তেতিয়াহ'লে 4500ৰো পাই যাব। চ' নেক্সট আমাৰ উকা টছৰ ছেট, ৰাখি বাইদেউ সেয়াই কলো, যদি ভাল কোৱালিটিটো লাগে তেতিয়াহলে 5000 ৰুপিজ পাব বাইদেউ, আৰু যদি বোলে অকমান পাতলটো হলেও কোনো আপত্তি নাই, 4500 ৰুপিজতে পাই যাব। সো নেক্সট আমাৰ দেখাব লৈছো পিয়ৰ পদ্মিনী কটনৰ এটা খুব ধুনীয়াকৈ গল্ডেন ৱৰ্কত থকা এটা ছেট, আৰু মাটিৰ হলত বোৱা হয় এই ছেটটো, পিয়ৰ পদ্মিনী কটনৰ হয়, আৰু আচলৰ ডিজাইনটো হব এইটো। খুব ধুনীয়াকৈ ইয়াতে ফুলখিনি বাছি দিছে, আৰু কোনো ধৰণৰ মাকু মাৰা ফুল নহয়, এটা এটাকৈ ফুলখিনি বাছিছে, চাওক, এটা এটাকৈ বাছা ফুল হয়, এনেকে যে মাকু মাৰি দিয়ে সেনেকুৱা ধৰণৰ মাকু মাৰা ফুল নহয়, গোটেই ফুলখিনি এটা এটাকৈ বাছিছে, আৰু গোটেই গাতেই এনেকুৱা ধৰণৰে গোটেই গাতে বুটাখিনিও বাছিছে এটা এটাকৈ। আচলৰ ডিজাইনটো বিৰাটেই হেভিকৈ এণ্ড ধুনীয়াকৈ কৰিছে, লগতে ছাইড পাৰিকেইটাও গল্ডেন কালাৰত আছে, ছাইড পাৰি আৰু ব্লাউজ পিচৰ কাৰণে এটা পাৰি থাকিব, লগতে মেখেলা থাকিব। মাত্ৰ 3-4 3 যোৰমান কাপোৰ দেখাইছোহে, আৰু 270 জন ব্যক্তি জইন হৈ গ'ল, অশেষ ধন্যবাদ আপোনালোকৰ বিশ্বাসৰ কাৰণে আৰু আমাৰ লাইভটোত জইন হোৱাৰ বাবে অশেষ ধন্যবাদ। সো এখন থাকিব মেখেলাখন, পিয়ৰ পদ্মিনী কটনৰ এই ছেটটো ল'ব পাৰিব 2850 টকা, 2850। আকৌ এবাৰ জনাই দিওঁ, এইখিনি কিন্তু মাকু মাৰা ফুল নহয়, এটা এটাকৈ ফুলৰ বুটাখিনি বাচিছে, 2850 টকা পিয়ৰ পদ্মিনী কটনৰ ছেট। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, পিন্ধিলে বহুত বেছি গৰ্জিয়াছ লাগিব, পিয়ৰ পদ্মিনী কটনৰ হয় যিহেতু, আৰু বহুত সোনকালে পুৰণিও নহয়, বহুত দিনলৈকে ভালে হৈ থাকিব। আপোনাৰ কাপোৰযোৰৰ নিচিনা বেলেগ কালাৰ আছে নেকি? নহব বাইদেউ দেই, মোৰ যোৰৰ নিচিনা বেলেগ কালাৰ, মোৰ যোৰৰ নিচিনা হব, বাট মানে কি এনেকুৱা ধৰণৰ হব। আপোনাৰ যদি ইচ্ছা নাযায় যে পাৰি চাৰি একো নলগাওঁ, তেতিয়াহলে পাৰি নলগোৱাকে এইটো কালাৰ, এইটো যোৰাও ল'ব পাৰিব। এয়া হৈছে আপোনাৰ ৰাণী পিংক কালাৰত, মাজত কোনো ধৰণৰ বুটা চুটা নাই, আচলৰ ডিজাইনটো হব এইটো, ডলিগুলি সূতাৰ ফুলৰ ৱৰ্ক কৰিছে, আৰু তলত আছে আপোনাৰ পুলি তিনিটা। আৰু এই কাপোৰযোৰ যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব, 2750 টকা, 2750, কিয়নো ফুলৰ কামখিনি ডলিগুলি সূতা দি পিনে কৰিছে। লগতে যদি আপোনালোকৰ বিচাৰে যে ছাইড পাৰিখিনি লগাই ল'ম, তেতিয়াহলে ছাইড পাৰিখিনিও লগাই ল'ব পাৰিব, আৰু নহলে হাতৰ ব্লাউজৰ হাতৰ বাবেও লগাই ল'ব পাৰিব, নিজৰ ইচ্ছামতে ডিজাইন দি ল'ব পাৰিব। লগতে এটা ব্লাউজ পিচ থাকিব, ৰাণী পিংক কালাৰ ছেট, আৰু এইখন থাকিব মেখেলাখন, ব্ৰকেট যোৰা হয়, মাজত কোনো ধৰণৰ ফুল নাই, মোৰ দৰে বুলি কৈছিল সেইকাৰণে দেখাই দিলো। এইখন থাকিব মেখেলাখন, প্ৰাইচ থাকিব 2750 টকা, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নাম্বাৰ হৈছে 7002444623, 2850, 2750 টকা।
ৰেড কালাৰ পদ্মিনী মিচিং যোৰা দেখাব ফুল পদ্মিনী লাগে মানে পিয়ৰ পদ্মিনী কটন আৰু ফুলৰ কামখিনিও পদ্মিনী সূতাৰ ন ওকে সো এইযোৰ মোৰ ওপৰতে এযোৰ এভেইলেবল আছে ৰেড কালাৰ পিয়ৰ পদ্মিনী কটন এণ্ড ফুলৰ কাম আপোনালোকৰ আৱাজটো মোৰ আৱাজটো আপোনালোকে পাইছে নে নাই বাৰু উকাটোছৰ যোৰা এটা লম বুলি ভাবিছো দুদিনমান পিছত লব পাৰিব সম্পা বাইদেউ আপুনি জাষ্ট জনাই দিব যে একদম ভাল কোৱালিটিটো লাগে নে নে ধৰি লওক অকণমান পাতল হলেও কোনো আপত্তি নাই তেতিয়াহলে লব পাৰিব ভাল কোৱালিটিটো 5000 পৰিব আৰু অকণমান ধৰি লওক অকণমান পাতল হলে মানে 4500 ৰুপিছত পাই যাব সো এয়া দেখা পাইছে এয়া হৈছে পিয়ৰ পদ্মিনী কটনৰ এটা ছেট আৰু ৰেড কালাৰৰ আৰু ফুলৰ কামখিনিও পদ্মিনী সূতাৰে কৰিছে বিৰাট মৰম লগা ছেট হয় চাইড পাৰিখিনি থাকিব এইখিনি চাইড পাৰিখিনি ওচৰৰ পৰা আনি এবাৰ দেখাই দিছো খুব ধুনীয়াকৈ এনেকে মাল্টি কালাৰ ৱৰ্ক কৰি দিছে এটা পাৰি ব্লাউজৰ কাৰণে থাকিব লগত থাকিব এখন মেখেলা এখন হব মেখেলা ডায়মন্ড শেপৰ ওপৰলৈকে খুব ওপৰলৈকে বুটাখিনি বাছি দিছে পিয়ৰ পদ্মিনী কটনৰ আমাৰ ধেমাজিত বোৱা মিচিং চাদৰ মেখেলাৰ যোৰা হয় মাল্টি কালাৰত ৱৰ্ক কৰিছে ঘায়ে চায়ে চব আৰু পচন্দ হলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি ল'ব পাৰিব 3250 টকা 3250 স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব যদি কাপোৰযোৰ পচন্দ হৈছে পল্লৱী ফুকন বাইদেউ হাই ৰেখাশ্ৰী বাইদেউ হাই শ্বেয়াৰ কৰি থকা মই অহা চেণ্ডে আমাৰ শ্বেয়াৰৰ ৰিজাল্ট ঘোষণা কৰিম আৰু তিনিগৰাকীক দিম আমাৰ সৰু সৰু ধুনীয়া উপহাৰ আৰু আশা কৰিছো পচন্দ হব চ' সকলোৱে জইন হৈ থাকক আৰু আমাৰ শ্বেয়াৰ সকলক কৈছো শ্বেয়াৰ কৰি যাব অলপ কম প্ৰাইজৰ মিচিং যোৰা দেখাব অলপমান কম প্ৰাইজৰ মিচিং যোৰাও উলিয়াই দিব বাকী এয়া দেখাব কৈছে ন কমেণ্টত বগাত ৰঙা ফুল থকা যোৰা হয়তো কোনোবা কৈছে দেখাবলৈ চ' এইযোৰ হৈছে খুব ধুনীয়া চুইচ কটনৰ বগাত ৰঙা ফুল থকা এযোৰ চাদৰ মেখেলাৰ যোৰা আৰু এইযোৰ ল'ব পাৰিব অনলি এণ্ড অনলি 1450 টকাত ল'ব পাৰিব আৰু এয়া হৈছে আপোনাৰ চাইড পাৰি কেইটা এইকেইটা থাকিব চাইড পাৰি আৰু এখন থাকিব মেখেলাখন স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব বগাত ৰঙা ফুল থকা চাদৰ মেখেলাৰ যোৰা এয়া আপোনালোকে মন্দিৰে চন্দিৰে পিন্ধি যাব পাৰে 1450 পিন্ধি বহুত কমফৰ্টেবল পাব ভাদ মাহৰ এতিয়া আপোনাৰ বহুতখিনি দৰকাৰ এতিয়া আহিছে নাই বাৰু চাউণ্ডটো মই সদায় শ্বেয়াৰ কৰোঁ অ'কে থেংক ইউ চ' বগাত আপোনাৰ ৰঙা ফুল থকা যোৰা দেখাবলৈ কাৰণে কৈছিল আৰু যোনে যি কৈ আছে আমাৰ নন্দুৱে চাউণ্ডটো অহা নাই ইয়াচোন লাইটটো জ্বলি আছে চ' বগাত ৰঙা ফুল দেখাবলৈ কাৰণে কৈছিলে এয়া দেখাই দিছো এইযোৰ হৈছে আমাৰ হালত বোৱা চেমিনুনি চাদৰ মেখেলাৰ যোৰা আৰু এইযোৰৰ প্ৰাইচ হ'ব 2850 2850 টকাত ল'ব পাৰিব চাইড পাৰি ব্লাউজ পিচ থাকিব ব্লাউজ পিচৰ হাতৰ বাবে ৱৰ্ক কৰি দিছে এতিয়া ধৰি লওক মন্দিৰত যাবলৈ কাৰণে বহুতখিনি বগা চাদৰ মেখেলাৰ যোৰা দৰকাৰ হয় চ' আপোনালোকে এনেকুৱা ধৰণৰ ল'ব পাৰে পিন্ধিব পাৰে এইযোৰ হৈছে ষ্টেপল কটনৰ এণ্ড এইযোৰ ল'ব পাৰিব 1150 টকা 1150 টকাত এই ষ্টেপল কটনৰ বগাত ৰঙা ফুল থকা কাপোৰযোৰ ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপ কৰিব শুনি আছো থেংক ইউ চ' মাছ নিহাৰিকা বাইদেউ থেংক ইউ আৰু এইটো দেখাব লৈছো বগাত ৰঙা ফুল বাছে এয়া হৈছে আপোনাৰ চেমিনুনি দিগে মানে নুনি বৈছে বাট আখি উঠাই গৰিয়লিখিনি দিছে চেমিনুনিয়ে ক'ব পাৰি যিহেতু গৰিয়লি আৰু নুনিৰ পৰিমাণখিনি একেই আছে বাৰু হলেও অকণমান চেমিনুনিতকে নুনিটো অকণমান বেছি আছে ইয়াত চ' এইযোৰ হৈছে আপোনাৰ বগাত ৰঙা ফুল বাছা মাটিৰ শালৰ এযোৰ গৰিয়লি দিয়া নুনি চাদৰ মেখেলাৰ যোৰা নুনি গাড়ী দিয়া চাদৰ মেখেলাৰ যোৰা মেখেলাখন থাকিব এইখন আৰু লগতে এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব প্ৰাইচ হ'ব 3150 3150 টকাত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু হোৱাটছএপ কৰি যোগাযোগ কৰিব আৰু প্লিজ চবৰ লগতে কম্পেয়াৰ নকৰিব কিছুমানে আমাতকৈ বহুত দামতো বহুত বস্তু বিক্ৰী কৰি আছে কিছুমানে হয়তো কিছুমান বস্তু আমাতকৈ অকণমান কম প্ৰাইজতো দিবলৈ কাৰণে পাৰে চ' নিজস্ব নিজস্ব দোকানৰ নিজস্ব নিজস্ব ৰেট থাকে চ' সকলোৰে লগত সকলোৰে কম্পেৰিজন কৰিব নালাগে কাৰণ মই ভাবোঁ মই যোনখিনি কম প্ৰাইজত দিব পাইছো সেইখিনি অকণমান বেলেগ জেগাত বেলেগ প্ৰাইজ হ'ব পাৰে কাৰণ আমাৰ ইয়াত যোনখিনি এভেইলেবল থাকে বেলেগত হয়তো সেইখিনি বস্তু এভেইলেবিলিটিটো কম থাকে তাৰ কাৰণে প্ৰাইচটো হয়তো বেছি হ'ব পাৰে আৰু আমাৰ ইয়াত যোনখিনি বস্তু নাপাওঁ সেইখিনি হয়তো আমাৰ ইয়াত দামটো অলপমান বেছি হ'ব পাৰে সেইকাৰণে য'ত যেনেকে পাৰে আপোনালোকেও লওক আমাকো কিছুমানত কিছুমান ক্ষেত্ৰত দামবিলাক কম্পেৰিজন নকৰিব চ' য'ত যেনেকে পায় ভালে কুশলে আপোনালোকে কাপোৰ ল'লেই হ'ল চ' এইযোৰ এযোৰ গৰিয়লি দিয়া
আন এযোৰ নুনি চাদৰ মেখেলাৰ যোৰা নুনি গাড়ী দিয়া মাটিৰ হালৰ আৰু এইযোৰ ল'ব পাৰিব 3150 টকা এয়া হৈছে আপোনাৰ ব্লাউজ পিচটো লগতে আপোনাৰ সাইড পাৰিখিনিও থাকিব এইখিনি থাকিব সাইড পাৰি চদৰ সাইডত লগাবলৈ ছটা থাকিব আৰু ব্লাউজত লগাবলৈ কাৰণে এটা থাকিব প্ৰাইচ থাকিব এই কাপোৰযোৰৰ অনলি 3150 3150 টকা এইটো এটা কালাৰ অপচনত এভেইলেবল থাকিব এইটো হৈছে আপোনাৰ ডাৰ্ক পাৰ্পল কালাৰ একেই হয় জাস্ট ইয়াৰে কালাৰটো ডাৰ্ক পাৰ্পল কালাৰত হয় আৰু ফুলখিনি অকণমান বেলেগ হয় 3150 ল'ব পাৰিব আৰু আছিলে নহয় নন্দু ডাৰ্ক ব্ৰাউন কালাৰো আছিলে নহয় এনেকুৱা ছেটটো ব্ৰাউন কালাৰৰো এটা আছিলে বাৰু অপচন বৰ্তমান ওচৰত নাই বগা আৰু কেজুৰমান দেখাই দিওঁ তাৰপিছত বহুতখিনি কাপোৰে দেখাব আছে দেখাই থাকিম বাৰু গুড ইভিনিং ইভা বাইদেউ গুড ইভিনিং বা ঢোলাই পাটৰ ছিংগল চাদৰ দেখাব ঢোলাই পাটৰ চাদৰ আউট অফ ষ্টক হৈ গৈছে চ' এইটো এটা কালাৰ অপশ্যনত পাব এয়া হৈছে আপোনাৰ ব্ৰাউন কালাৰ আৰু এইটো আছে আপোনাৰ ব্লেক কালাৰ নুনি গাড়ী দিয়া যোৰা 3150 টকাত আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু লগতে শ্বিপিং চাৰ্জ অসমৰ ভিতৰত কমপ্লিটলি ফ্ৰী থাকিব আৰু এয়া হৈছে কেচ বাজাৰ চাদৰ মেখেলাৰ যোৰা আৰু এয়াও ল'ব পাৰিব 3150 টকা 3150 নুনি গাড়ী দিয়া কেচ বাজাৰ চাদৰ মেখেলাৰ যোৰা পচন্দ হলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব আৰু হয় এতিয়া আমাৰ ইয়াতে ধৰি লওক কেইদিনমানৰ আগত এইখিনি চাদৰ মেখেলাৰ যোৰা দামটো অলপমান বেছি আছিলে এতিয়া অলপমান কম হৈছে চ' আপোনালোকে এতিয়া যদি লাগে লৈ ল'ব পাৰিব কাৰণ এতিয়া দামবিলাক অকণমান কমি আছে আৰু বহুত বেলেগ বেলেগ গাড়ী দিয়াও আছে ইয়াৰে প্ৰাইচ থাকিব 3150 এইটো কালাৰ অপশ্যনত এভেইলেবল আছে ৰয়েল ব্লু আৰু ৰেডতে আছে কিন্তু কেচকেইটা অলপমান বেলেগ বেলেগ যাৰ যোনটো পচন্দ হৈছে সেইটোৱে ল'ব পাৰিব 3150 টকা চেমি নুনি 400 জন ব্যক্তি জইন হৈ গ'ল সকলোকে স্বাগতম জনাইছো আমাৰ ভিডিঅ'টোলৈ আৰু প্লিজ আমাৰ পেজটো ফ'ল' কৰি দিব যোনসকলে ফ'ল' কৰা নাই প্লিজ এবাৰ ফ'ল' কৰি দিব আপোনালোকৰ ছাপৰ্টৰ বহুত দৰকাৰ আছে চ' ছাপৰ্ট কৰি যাব বাইদেউ ফুল দিয়া মুগাৰ ব্লাউজ পিচ হ'ব পিয়ৰ মুগাৰ নহ'ব বাইদেউ টছ মুগাৰ হ'ব বহুত ধুনীয়া লাগিছে থেংক ইউ মনীষা বাইদেউ থেংক ইউ চ' মাছ এখন এখন ছিংগল চাদৰ দেখাব লৈছো এয়া হৈছে গৰিয়লি দিয়া ছিংগল চাদৰ আৰু এখন ল'ব পাৰিব 1650 1650 টকা মাল্টি কালাৰ তেনেকে ৱৰ্ক কৰি দিছে আৰু গোটেই গাতে এনেকে বেলেগ বেলেগ কালাৰ দি পিনে ৱৰ্ক কৰিছে এখনৰ প্ৰাইচটো হ'ব 1650 1650 টকা এইখন হৈছে দিগেবানীয়ে পিয়ৰ নুনি বোৱা মাটিৰ হালত বোৱা ছিংগল চাদৰ দিগেবানীয়ে পিয়ৰ নুনি বৈছে দিগটোত পদ্মিনী বাণীটোত নুনি বোৱা চেমি নুনি নহয় দিগেবানীয়ে পিয়ৰ নুনি বোৱা চাদৰ আৰু এইখন ল'ব পাৰিব 1850 টকা 1850 বেলেগত 2150 টকাটো পাব পাৰে বা 1850টো পাব পাৰে 100 টকা কমতো পাব পাৰে সেইটো মই ক'ব নাযাওঁ আমাৰ পৰা 1850ত ল'ব পাৰিব যদি পচন্দ হৈছে নিশ্চয় হোৱাটছএপ কৰি ল'ব পাৰে কেতিয়াবা ধৰি লওক এভেইলেবল নাথাকে সকলোৰে ওচৰত সকলো বস্তু চ' আমাৰ ওচৰতো এয়া নতুনকৈ আহিছে যদি পচন্দ হৈছে ল'ব পাৰিব আমাৰ পৰা 1850 টকা 1850 এয়াও পিয়ৰ নুনি এয়া হৈছে গৰিয়লি দিয়া চেমি নুনি ছিংগল চাদৰ গৰিয়লি দিয়া চেমি নুনি ছিংগল চাদৰ এইখন ল'ব পাৰিব 1450 টকা এইখন ল'ব পাৰিব 1450 টকা পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব গৰিয়লি দিয়া হয় কিন্তু দিগেবানীয়ে নুনি বৈছে দিগটোত পদ্মিনী বাণীটোত নুনি নহয় দিগটোতো নুনি বৈছে বাণীটোতো নুনি বৈছে দিগটোতো নুনি বৈছে বাণীটোতো নুনি বৈছে গৰিয়লিখিনিহে 80 উত্তৰ দিছে 1550 হ'ব চৰি এখনৰ প্ৰাইচটো আৰু নুনি পিয়ৰ নুনি এইখন এখন আছে 1850 এইখন হৈছে পিয়ৰ নুনি দিগেবানীয়ে পিয়ৰ নুনি বৈছে মাটিৰ হালত বোৱা ছিংগল চাদৰ 1850 1850 টকা পাজক যোৰা দেখাব কৈছে অকে ঠিক আছে আপোনালোকে যি যি কৈ আছে দেখাবলৈ কাৰণে মই যদিও কমেণ্ট পঢ়িবলৈ পাৰা নাই প্লিজ বেয়া নাপাব আমাৰ নন্দুৱে পঢ়ি আছে আৰু তাই উলিয়াই উলিয়াই দি আছে মই তাকেই দেখাই আছো ধুনীয়া লাগিছে থেংক ইউ চ' এইযোৰ এইযোৰ চেমি নুনি চাদৰ মেখেলাৰ যোৰা দেখাব লৈছো অলপমান ক্ৰিমিছ কালাৰত হয় একেবাৰে পিয়ৰ হোৱাইটত পোৱাটো অলপমান টান হয় চ' অকণমান ক্ৰিম কালাৰত এইযোৰ ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰিব 3750 টকা 3750ত এইযোৰ ল'ব পাৰিব এইকেইটা ছাইড পাৰি ব্লাউজ পিচ থাকিব চেমি নুনি চাদৰ মেখেলাৰ যোৰা দিগটোত পদ্মিনী বাণীটোত নুনি বৈছে বহুত ধুনীয়া লাগিছে কাপোৰবোৰ থেংক ইউ শান্তিপ্ৰিয়া বাইদেউ লাইক এটা এটা কৰি দিয়ক সকলোৱে যোনসকলে চাই আছে তেতিয়াহলে পলম নকৰি পটককে এটা লাইকো কৰি দিয়ক বহুত ধুনীয়া লাগিছে তোমাক থেংক ইউ ৰীতা বাইদেউ চ' এইখন হৈছে এখন ছিংগল চাদৰ আৰু এইখন হৈছে ৰিহা চাদৰ নাচনীৰ ৰিহা বুলি যে কয় নাচনীৰ ৰিহা আৰু এখন ল'ব পাৰিব 1800 টকা 1800 ৰুপিছত ল'ব পাৰিব
আৰু কাবাক যদি হোলসেল লাগে হোলসেলতো লব পাৰিব, তাৰ কাৰণেও এটা মার্জিন ৰখা হৈছে, বাট 10 পিছৰ ওপৰত লব লাগিব। তো হোলসেল লাগিলেও লব পাৰিব, বহুত ভালে ভালে মানে আপোনালোকে পাব 10 পিছৰ ওপৰত ললে মানে, বাট সিঙ্গল কে ললে মানে 1800 লব পাৰিব, আৰু হোলসেলৰ সকলৰ কাৰণেও ভালে মানে মার্জিন ৰখা হৈছে। তোমাক বহুত ভাল লাগিছে, থ্যাংক ইউ বাইদেউ, থ্যাংক ইউ। 1800 টকাত আমাৰ পৰা সিঙ্গল চাদৰ লব পাৰিব, এয়া হৈছে নাচনী ৰিহা, আৰু সিঙ্গল চাদৰো দি দিবা নন্দু, একেবাৰতে দেখাই দিম। বগা মিচিং যোৰা দেখাবচোন, হেয়াহে বাইদেউ বগাহে এভেইলেবিলিটিটো একেবাৰে কম থাকে। চেমিনুনি যোৰা চাম, ঠিক আছে ইভা বাইদেউ দেখাই আছো। এয়া হৈছে আপোনাৰ চেমিনুনি বুটা বাচা মিচিং চাদৰ মেখেলাৰ যোৰা, মাটিৰ শালত বোৱা, আৰু এয়া ল'ব পাৰিব 3150 টকা, 3150 ৰুপিছত ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। ৰাফ ইউজ কৰিবলৈ কাৰণে বা ডেইলি ৱেৰৰ কাৰণে ভাল, অৱশ্যে দামটো বাৰু 3000 ওপৰ, আৰু 3000 ওপৰৰ বস্তুটো ৰাফ ইউজ কৰিবলৈতো পৰা নাযায় বাৰু, বাট হলেও ধৰি লওক ট্ৰেডিশ্যনেল কেতিয়াবা পিন্ধিব মন যায়, স্কুলে স্কুলে বা অফিচলৈ চফিচলৈ ট্ৰেডিশ্যনেল কিবা পিন্ধি যাব মন যায় আমাৰ, তো সেনেকুৱা ক্ষেত্ৰত আপোনালোকে এয়া যোৰা পিন্ধিব পাৰে। বাকী নুনিৰ যোৰাটো দামটো বহুত বেছিয়ে হয় বাৰু, এয়াও মাটিৰ শালত বোৱা নুনিৰ যোৰা 3150 টকা, 3150 টকাত ল'ব পাৰিব। এইটো হৈছে ৰয়েল ব্লু কালাৰ, পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। চাইড পাৰি ব্লাউজ পিচ থাকিব, চাইড পাৰি ব্লাউজ পিচ থাকিব, পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপ কৰি দিব। হোৱাটছএপ নম্বৰটো হৈছে 7002444623, আৰু মই বৰ্তমান আমাৰ ধেমাজিৰ মাটিৰ শালত বোৱা চেমিনুনি চাদৰ মেখেলাৰ যোৰা দেখাই আছো মিচিং। এয়া হৈছে আপোনাৰ স্কাই ব্লু কালাৰ, চাইড পাৰি ব্লাউজ পিচ থাকিব, এখন থাকিব মেখেলাখন, স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, 3150 ৰুপিছত ল'ব পাৰিব, 3150 টকা। চেমিনুনি হোৱাইট মিচিং যোৰা দেখাব, একদম হোৱাইটত এভেইলেবল নাই, এভেইলেবল আছিলে যোনটো কেচ বচাই যোৰা হয় সেইটো এভেইলেবল আছিলে, 3150 হয়। মই জাষ্ট অলপ আগত দেখাই গলো, চ' যদি লাগে তেতিয়াহ'লে আমাৰ ভিডিঅ'টো পষ্ট কৰাৰ পিছত এবাৰ চাই ল'ব পাৰিব বাইদেউ। এইযোৰ এইযোৰ চেমিনুনি অৰেঞ্জ কালাৰ, আচলৰ ডিজাইনটো হ'ব এইটো, চাইড পাৰি ব্লাউজ পিচ থাকিব, এণ্ড এইখন থাকিব মেখেলাখন, 3150 ল'ব পাৰিব, 3150 টকাত চেমিনুনি চাদৰ মেখেলাৰ যোৰা ল'ব পাৰিব। এয়া যোনটো মই দেখাই গলো গল্ডেন য়েল্ল' কালাৰত আছিলে, আৰু এইযোৰ হৈছে আপোনাৰ অৰেঞ্জ কালাৰ, ব্লেক আৰু গ্ৰীণত ফুল আছে, গোটেই গাতে ফুলখিনি থাকিব, আচলৰ ডিজাইনটো হ'ব এইটো, মেখেলা চাইড পাৰি ব্লাউজ পিচ সকলো থাকিব। ৰেডি টু ৱেৰ থাকিব নেকি? চবতে ৰেডি টু ৱেৰ নাথাকে আমাৰ, ৰেডি টু ৱেৰৰ কাৰণে 250 এক্সট্ৰা চাৰ্জ লোৱা হয়, যদিহে লাগে তেতিয়াহ'লে আমাৰ কৰি দিয়া হয়, বাকী চব কাপোৰবিলাক ৰেডি টু ৱেৰ কৰি থকা থাকিবলৈ কাৰণে পৰা নাযায়, কাৰণ মানে নোৱাৰি আৰু বহুতখিনি কণ্ট্ৰল কৰিব নোৱাৰি, তাৰ বাবে চাইড পাৰি ব্লাউজ পিচ আছে, আৰু প্ৰাইচ থাকে আছে এই কাপোৰযোৰৰ 3150, যদি কাবাৰ লাগে তেতিয়াহ'লে আমাৰ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব, কিন্তু তাৰ কাৰণে 250 এক্সট্ৰা চাৰ্জ লোৱা হয়। প্লাছ আমাৰ ধেমাজিৰ পৰা লাইভ যোনবিলাক আমাৰ লাইভ কৰা হয়, আৰু কাপোৰবিলাক আমাৰ ইয়াৰ পৰাই যায় ধেমাজিৰ পৰা, চ' অসমৰ ভিতৰত শ্বিপিং চাৰ্জটো সম্পূৰ্ণৰূপে ফ্ৰী থাকিব, অসমৰ বাহিৰৰ শ্বিপিং চাৰ্জ এক্সট্ৰা। এয়া আছে আপোনাৰ লাইট পিংক কালাৰৰ এযোৰ চেমিনুনি চাদৰ মেখেলাৰ যোৰা, আৰু এইযোৰ ল'ব পাৰিব 3250, 3250 টকাত ল'ব পাৰিব, চাইড পাৰি ব্লাউজ পিচ থাকিব, চেমিনুনি চাদৰ মেখেলাৰ যোৰা, স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। তুমি পিন্ধি থকা কাপোৰযোৰ ভাল লাগিছে, কিমান দাম হয় পাম নেকি? কাপোৰযোৰ নহব দৰথি বাইদেউ, এভেইলেবল নহব, এইযোৰ 20 বছৰ পুৰণা পিয়ৰ পদ্মিনী কটনৰ যোৰা হয়, আৰু সেয়া আপোনালোকে এতিয়াও যদি পদ্মিনীৰ যোৰা লৈ থৈ দিয়ে নহয় কেতিয়াও মাৰ নাযায়, কাৰণ কাপোৰটো এনেকুৱা কাপোৰ হয় যে মানে বেয়াই নহয় পটককে, আৰু যেতিয়াই পিন্ধো তেতিয়াই নতুন নতুন লাগে। এইযোৰ এইযোৰ পাজক যোৰা হয়, এইযোৰ পিয়ৰ পদ্মিনী কটনৰ হয়, আৰু এই কাপোৰযোৰ যদি পচন্দ হৈছে ল'ব পাৰিব, গেলৰ ডিজাইনত আছে, 2250 টকা, 2250 ল'ব পাৰিব, এইখন থাকিব মেখেলাখন, আৰু এইটো ব্লাউজ পিচ থাকিব। চ' এইবিলাক আপোনাৰ ট্ৰেডিশ্যনেল ৱেৰ হয়, ট্ৰেডিশ্যনেল লুক যদি লাগে তেতিয়াহ'লে সেনেকুৱা ক্ষেত্ৰত পিন্ধিব পাৰে। ফেশ্বন আজিকালি ফেশ্বনৰ সময়তো বহুতখিনি ট্ৰেডিশ্যনেল কাপোৰৰ দৰকাৰ হয় এটাৰ পিছত এটা, চ' এনেকুৱা ক্ষেত্ৰতো ল'ব পাৰে। পচন্দ হ'লে যিকোনো চাদৰ মেখেলাৰ যোৰা আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব, একদম ৰিজনেবল ৰেটত আমি যিমানত দিব পাৰোঁ সিমানত। মিচিং যোৰা এটা কি এটা কৈছেনো নন্দু, পঢ়াচোন কমেণ্টটো। চ' এয়া আমাৰ দেখাব লৈছো চিংগল চাদৰ, এইখন হৈছে আপোনাৰ পিয়ৰ পদ্মিনী কটনৰ চিংগল চাদৰ, আৰু চিংগল চাদৰ ল'ব পাৰিব আমাৰ পৰা 1050, 1050 টকা, এইটো ব্লেক কালাৰত এভেইলেবল আছে, এইটো আছে আপোনাৰ ৰয়েল ব্লু কালাৰ, বেলেগ বেলেগ কালাৰত এভেইলেবল আছে, এইবিলাক ৰাফ ইউজ কৰিবলৈ কাৰণে ভাল হয়, এইটো আছে আপোনাৰ ৰাণী পিংক কালাৰ,
সো এইকেইটা কালারতে এভেইলেবল আছে সিঙ্গল চাদৰ 1050 1050 টকা। পখিলা ডিজাইনৰ দেখাব কৈছে, সো পখিলা ডিজাইনৰ যোৰা দেখাব কৈছিল, আই গেছ এইটো দেখাই দিছো। এয়া হৈছে আপোনাৰ পিয়ৰ পদ্মিনী কটনৰ পখিলা ডিজাইনৰ এযোৰ চাদৰ মেখেলাৰ যোৰা, ৰয়েল ব্লু কালাৰত হয়, এণ্ড এইযোৰৰ প্ৰাইচটো হ'ব 4550, 4550 টকা ৰয়েল ব্লু কালাৰৰ, মানে বহুত হেভিকৈ থকা পখিলা বুটা বোৱা এযোৰ পিয়ৰ পদ্মিনী কটন চাদৰ মেখেলাৰ যোৰা। এখন থাকিব আপোনাৰ মেখেলাখন, চাওক এখন থাকিব মেখেলাখন, আৰু এইটো হৈছে ব্লাউজ পিচটো, ব্লাউজ পিছৰ হাতৰ বাবেও এইটো ডাঙৰকৈ ৱৰ্ক কৰি দিছে। পাজক যোৰা আৰু এযোৰ দেখাই দিওঁ। পাজক যোৰা বহুতে এবাৰ বিচাৰি আছে আৰু কালি পৰহিৰ পৰাই বহুত বিচাৰি আছে বাৰু। ৰঙাটোও দিবাচোন পাজকৰ, যোনটো মেইন কালাৰ হয়। সো এইযোৰ এযোৰ দেখাব লৈছো, এইযোৰ এযোৰ পাজক যোৰা, আৰু এই পাজক যোৰ লব পাৰিব অনলি 1950 1950 টকা। এইযোৰ পাজক লব পাৰিব 1950 টকা। এয়া হৈছে আপোনাৰ মেখেলাখন আৰু এইটো ব্লাউজ পিচ। স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব যদি কাপোৰযোৰ পচন্দ হৈছে। আন এযোৰ পাজক যোৰা দেখাই দিওঁ। এইযোৰ হৈছে আপোনাৰ বুটা বাচা পাজক যোৰা, চাইডৰ পাৰিটো এনেকে আছে আৰু গোটেই গাতে সৰু সৰুকৈ বুটা বাচিছে, আচলৰ ডিজাইনটো হব এইটো। লগতে থাকিব এইখন মেখেলাখন, কটন টচ দেখাব অনিতা মেধি বাইদেউ, ঠিক আছে। কটনত এইটো পদ্মিনী টচ বা মিচিং যোৰা উলিয়াই দিবাচোন, এয়া হৈছে মেখেলাখন, লগতে এইটো আছে আপোনাৰ পাৰিটো। আৰু এই কাপোৰযোৰ ল'ব পাৰিব 2850 টকা, 2850 ৰ ল'ব পাৰিব। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। হোৱাটছএপ নম্বৰটো হৈছে আমাৰ 7002444623। পাজকৰ যোনটো কালাৰ ৰেড ব্লেক আৰু হোৱাইট, এইটোতো মেইন কালাৰ হয়, আৰু এইটো কালাৰতো মই আন এযোৰ কাপোৰ দেখাই দিওঁ পিয়ৰ পাজকৰ। গোটেই গাতে এনেকে ষ্ট্ৰেপ ষ্ট্ৰেপকে এনেকে কেচ বাচা ষ্টাইল বৈ দিছে, এণ্ড আচলত ডাঙৰকৈ কেচ বাচি দিছে। লগতে মেখেলাখন থাকিব, এইখন থাকিব আপোনাৰ মেখেলাখন, চৰি উল্টা চাইডটো দেখাইছো, এইখনো যে আপোনাৰ মেখেলাখন, মেখেলাখনৰ ওপৰলৈকে এনেকে বুটা আছে, আৰু এইটো আছে আপোনাৰ ব্লাউজৰ পিচটো, এণ্ড এই কাপোৰযোৰ ল'ব পাৰিব 2850, 2850 টকা। এই পাজক যোৰ ল'ব পাৰিব, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপ কৰিব, আৰু হোৱাটছএপ নম্বৰটো হৈছে 7002444623। আৰু যদি বোলে তেনেকুৱা নালাগে, ইমান দামী এযোৰ নালাগে, ৰঙা ব্লেক হোৱাইটতে আন এযোৰ কালাৰ অপশ্যনতো পাব, মানে কালাৰ অপশ্যন মানে কি ডিজাইন অপশ্যন, তলত জাষ্ট এটা বিচনী ঘাই কৰিছে, সেনেকুৱা ধৰণৰ কেচ বচা নাই বা মাজে মাজে ষ্ট্ৰাইপ কৰা নাই, তাৰ বাবে এই কাপোৰযোৰ ল'ব পাৰিব 2450 টকা, 2450 এই কাপোৰযোৰ ল'ব পাৰিব। এয়া হৈছে আপোনাৰ ব্লাউজ পিচটো, পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, ফ'ল' কৰি দিব। এয়া হৈছে মেখেলাখন আৰু এইটো ব্লাউজ পিচটো, এযোৰ ল'ব পাৰিব 2450 টকা। যোনসকলে ফ'ল' কৰা নাই প্লিজ আমাৰ পেজটো ফ'ল' কৰি দিব, চ' ছাপৰ্ট কৰিলে মানে ভাল লাগে আৰু ফ'ল'ৱাৰ্ছবিলাকো আপোনালোকে যে ছাপৰ্ট কৰি গৈ আছে আৰু এয়া বিশ্বাসটো আপোনালোকে ৰাখিছে, আৰু নতুন নতুন যোনসকলে আমাৰ লগত এতিয়া জইন হৈছে তেওঁলোকেও গম পাব যে আমাৰ পৰিবাৰ পেজটো, মানে পৰিবাৰ যোনটো আমাৰ পেজ হয় সেইটো আপোনালোকৰ কাৰণে কিমান ডাঙৰ হ'ব হৈ যাব পাৰে। চ' আপোনালোকে এনেকে ছাপৰ্ট কৰি থাকিব। এইযোৰ এইযোৰ পাজক যোৰা হয়, মেখেলাখন থাকিব এইখন, আৰু এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচ, আনকমন কালাৰত আছে, আৰু এইযোৰ ল'ব পাৰিব 2150, 2150 টকাত এই পাজকযোৰ ল'ব পাৰিব। ইয়াতে আপোনাৰ বিচনী ঘাই আছে, ওপৰত জাপি ফুল কৰি দিছে, ব্লাউজ পিচটো চিম্পলকৈ থাকিব, পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। তোমাৰ কাপোৰবোৰ বৰ ধুনীয়া, থেংক ইউ ৰূপা বাইদেউ, থেংক ইউ চ' মাছ। চ' নেক্সট আমাৰ দেখাবলৈ কাৰণে লৈছো এযোৰ, এযোৰ এযোৰ হোৱাইট কালাৰৰ চেমিনুনি এযোৰ দেখাব লৈছো, হোৱাইট কালাৰ চেমিনুনি এযোৰ, এইযোৰ আপোনাৰ চাইড পাৰিটো ব্লেকত অলৰেডি ইয়াতে লগতে আছে, ব্লেক কালাৰ পাৰি কৰি দিছে, আৰু আচলটো ডিজাইনটো চিম্পলকৈ আছে। লগতে এইখন থাকিব মেখেলাখন, এইখন থাকিব আপোনাৰ মেখেলাখন, মেখেলাখনৰ ওপৰলৈকে মাল্টি কালাৰত ৱৰ্ক কৰি দিছে, আৰু ব্লাউজ পিচটো হ'ব এইটো, এণ্ড এই কাপোৰযোৰ ল'ব পাৰিব 3250, 3250 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। হোৱাইট কালাৰ হয় তাৰ কাৰণে দামটো অলপমান বেছি হয়, কিয়নো হোৱাইট কালাৰ কাপোৰ, এটা কথা কওঁ, হোৱাইট কালাৰ কাপোৰ ডাক থাকিলেও কোনো ল'ব নিবিচাৰে, আমিও চাই মেলি ডাক থাকিলে ল'ব নিবিচাৰো, সেইটো কাৰণে বোৱনীসকলে শিপিনীসকলে ব'বই নিবিচাৰে, আৰু ব'বলৈ কাৰণে দিলে মানেও, বলে মানেও দামটো অলপমান বেছিকে লয়, কাৰণ ইমানটো ৰিক্স তেওঁলোকে ল'বলৈ নিবিচাৰে, ধৰি লওক দুযোৰমান বলে আৰু এযোৰত দাগ লাগি গ'ল, তো সেইটো লোকচান হৈ যায় বা তেওঁলোকে নিজেই পিন্ধিবলগীয়া হৈ যায়, নতুন কাপোৰ কোনো দাগ থকা নলয় ন, সেইটো কাৰণে, সেইটো কাৰণে অকণমান দাম হৈ যায় কাপোৰটোৰ হোৱাইটত, হোৱাইটত হ'লে মানে।
সো এইযোৰ এইযোৰ চাদৰ মেখেলা এইযোৰ এইযোৰ হৈছে আপোনাৰ পাজকে ইয়াতে আপোনাৰ ব্লেক গোল্ডেন আৰু হোৱাইটত আছে এইযোৰত এয়া চাওক আচলৰ ডিজাইনটো হ'ব এইটো লগতে এইটো থাকিব আপোনাৰ ব্লাউজৰ পিচ আৰু এই কাপোৰটো পিয়ৰ পকুৱাত বৈছে পদ্মিনীত নহয় পকুৱা সূতাত বৈছে সেইটো কাৰণে গৰমতো পিন্ধি পিনে বহুত আৰাম পাব পাজকে হয় বাট পকুৱা সূতাত বোৱা প্ৰাইচ থাকিব 2850 2850 টকা ল'ব পাৰিব এই পাজকযোৰ সিংগল চাদৰবোৰ বহুত বেছি দীঘল হয় বহুত বেছি দীঘল নহয় বাইদেউ সবৰে চাইজ বেলেগ বেলেগ থাকে সো দীঘল লাগিলে দীঘলো পাব চুটি লাগিলে চুটিও পাব সেইকাৰণে আপোনালোকৰ নিজৰ চাইজৰ অনুযায়ী আমাক জনাব যে কোনটো চাইজৰ দিয়াটো উচিত হ'ব আপোনাৰ কাৰণে তেতিয়া আমি সেইটো অনুযায়ী পঠিয়াই দিয়া হ'ব তুমি পিন্ধাৰ দৰে ব্লেক ব্লাউজ পাব নেকি নিশ্চয় পাব বাইদেউ এয়া আমাৰ নিজৰ দোকানৰ মেটেৰিয়েলে হয় আৰু আপোনালোকৰ কাৰণে চিলাই মেলি কমপ্লিট ৰেডি টু ৱেৰ কৰি পিনে 650 ৰুপিছত ল'ব পাৰিব শ্বিপিংটো সেইটাতে ইনক্লুড আৰু ফ্ৰী থাকিব মানে ইনক্লুড আছে তাতে তো 650 ৰুপিছত ল'ব পাৰিব আপুনি এইটো ব্লাউজ যিমান চাইজৰ লাগে সেইটো চাইজ 36ৰ ওপৰত যদি হয় তেতিয়াহ'লে মানে পাৰ মিটাৰ অকণমান বেছিকে ল'ব লাগিব কাপোৰ সেইটো কাৰণে কাপোৰৰ কাৰণে দামটো অকণমান বেছি হ'ব 50 টকা 100 টকা এনেকে কিবা এটা বেছি হ'ব বাট 36ৰলৈকে আপোনালোকে 650 ৰুপিছত ল'ব পাৰিব আৰু ইয়াৰে কালাৰ অপশ্যনটো বহুতখিনি আছে মোৰ লগত এতিয়া এভেইলেবল নাই বাট ল'ব পাৰিব যদি লাগে অনলাইন পে' কৰিব লাগিব নেকি হয় বাইদেউ অনলাইন পে' কৰিব লাগিব অনলাইন যোনে পে' কৰে ন তেওঁকে দিয়া হয় কাপোৰ কাৰণ প্ৰত্যেক কাপোৰ এযোৰ এযোৰকৈ থাকে এনেকুৱা ধৰণৰ সো নেক্সট আমাৰ চুইচ পাটৰ কাপোৰ দেখাব কৈছে এয়া হৈছে চুইচ পাটনৰ চাদৰ মেখেলাৰ যোৰা কেইযোৰমান দেখাব লৈছো এযোৰ হৈছে পিংক কালাৰত সেই যে ৰাউণ্ড ৰাউণ্ড কেইযোৰ আছে সেইকেইটা কালাৰো আনি দিয়াচোন সো এয়া হৈছে আপোনাৰ পিংক কালাৰত আৰু এই চুইচ পাটনযোৰ ল'ব পাৰিব 1350 1350 টকা ওপৰলৈকে ফুলৰ বুটা আছে এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব 1350 ৰুপিছত এই পিংক কালাৰ চুইচ কটনযোৰ ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপ কৰিব ফাৰ্ষ্ট টাইম চাইছো বহুত ভাল লাগিছে থেংক ইউ চ' মাছ বাইদেউ আমাৰ পেজটো প্লিজ ফ'ল' কৰি দিব যদি ফাৰ্ষ্ট টাইম চাইছে ফাৰ্ষ্ট টাইম যদি জড়িত হৈছে আমাৰ ইয়াতে ত' ফ'ল' কৰি দিব ফ'ল' কৰিলে আকৌ পাব আমাক নহ'লে মই হেৰাই যাম আকৌ নাপাব নুনি কটন বগা কেচ বচা যোৰা আছে নেকি আছে বাইদেউ দেখাই দিয়া হ'ল অলৰেডি আমাৰ ভিডিঅ' ষ্টাৰ্টিঙতে দেখাই দিয়া হ'ল চ' এবাৰ চাই ল'ব পাৰিব এইযোৰ এযোৰ চাদৰ মেখেলাৰ যোৰা হৈছে চুইচ কটনৰে হয় গোটেই গাতে ডাঙৰ ডাঙৰকৈ বুটা আৰু মেখেলাখনৰ ওপৰলৈকে এটা বুটা বাচি দিছে লগতে চাইড পাৰি ব্লাউজ পিচ থাকিব এইযোৰ 1450 ল'ব পাৰিব 1450 টকাত ল'ব পাৰিব এইযোৰ এযোৰ চুইচ কটন আছে এইযোৰ হৈছে আপোনাৰ মিণ্ট গ্ৰীণ কালাৰৰ চুইচ কটন যোৰা গোটেই গাতে ডাঙৰ ডাঙৰকৈ গছ বুটা আছে আচলৰ ডিজাইনটো হ'ব এইটো এইযোৰ ল'ব পাৰিব 1250 1250 টকাত এই কাপোৰযোৰ ল'ব পাৰিব চাইড পাৰি ব্লাউজ পিচ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব আৰু এইবিলাক আমাৰ হালৰ নহয় অভিয়াছলি সবেই গম পাবই কাৰণ এইবিলাক চুইচ কটনৰ বিলাক আমাৰ হালত বোৱা নহয় আমাৰ হালত চেমি নুনি এনেকুৱা ধৰণৰ পিয়ৰ পাছৰ কাপোৰ নুনি কাপোৰ এইবিলাক আমাৰ হালত বোৱা হয় বাট এইবিলাক আপোনালোকৰ ডিমাণ্ডৰ কাৰণে আমাৰ কালেকশ্যন কৰা হৈছে চ' এয়া এইযোৰ এযোৰ চুইচ কটন চাদৰ মেখেলাৰ যোৰা আৰু এইযোৰ ল'ব পাৰিব 1150 1150 টকা এইখন মেখেলাখন চাইড পাৰি ব্লাউজ পিচ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব কেঁচা পাট কটন দেখাবচোন কেঁচা পাট ঠিক আছে দেখাই দিম বাৰু কেঁচাপাত কটনো দেখাই দিম নুনি চিংগল চাদৰৰ কথা কৈছে এয়া হৈছে নুনি চিংগল চাদৰ আৰু এয়া নুনি চিংগল চাদৰ ল'ব পাৰিব 1400 1400 টকাত ল'ব পাৰিব গৰিয়লি দিয়া নুনি চিংগল চাদৰ ইয়াৰে কালাৰ অপশ্যন আছে আপোনাৰ এইকেইটা এইকেইটা গৰিয়লি দিয়া চিংগল চাদৰ গোটেই গাতে বুটা আছে গোটেই গাতে ডাবল বুটা আছে চ' মই কালাৰ অপশ্যন কেইটা দেখাই আছো স্ক্ৰীনশ্বটটো মাৰি ৰাখিব প্ৰাইচ থাকিব 1400 ৰুপিজ কয় 1400 টকা এইটো এটা আছে কালাৰ অপশ্যন এইটো এটা আছে এইটো এটা আছে স্ক্ৰীনশ্বটটো মাৰি ৰাখিব যোনখনে পচন্দ হয় বা যোনখনে দৰকাৰ হয় 1400 1400 টকা এইটো এটা আছে অৰেঞ্জ কালাৰৰ টচৰ দেখাবচোন টচৰ টচৰ চেট আছে নেকি মিচিং টচৰো উলিয়াই দিবা টচ কটনটো উলিয়াই দিলা নেকি মোক টচ কটনো উলিয়াই দিবা এই মিচিং হেভি মিচিং দেখাম বাৰু এইযোৰ এযোৰ দেখাব লৈছো আমাৰ এইযোৰ এযোৰ ব্লেক কালাৰ চাদৰ মেখেলাৰ যোৰা হয় বহুত হেভি হয় এইযোৰ গোটেই গাতে মাকু ডিজাইনত এনেকে হেভিকৈ বুটাখিনি বৈ দিছে আৰু পিন্ধিলে বহুত গৰ্জিয়াছ লাগিব গোটেইবিলাক চব মাল্টি কালাৰত কৰি দিছে আচলৰ ডিজাইনটো হ'ব এইটো লগতে থাকিব এইখন মেখেলাখন এইখন হ'ব আপোনাৰ মেখেলাখন আৰু এইটো থাকিব ব্লাউজ পিচটো ব্লাউজ পিচটো অকণমান চিম্পলকৈ কৰি দিছে কিয়নো গম পাইছে গোটেই গাতে ইমান হেভিকৈ কৰি দিছে আৰু এইখন মেখেলাখন
প্রাইস থাকবে 4,950 টাকা, 4950 কাপড়জোর লব পাৰিব এই হেভি চাদর মেখেলার জোড়া। এতিয়ার কারণে দামবিল কমি আছে, মই আকৌ এবাৰ কৈছো, পিছত কি কিন্তু দামবিল বাঢ়ি যাবগে, পিছত মোক নকব। সো এইযোৰ যে চাদর মেখেলার জোড়া, পিয়র টসর এইযোৰ চাদর মেখেলার জোড়া দেখাব লৈছো, এয়া হৈছে মিসিং পিয়র টসর চাদর মেখেলার জোড়া। বহুত হেভি কৈ কৰিছে, গোটেই গাতে হেভি কৈ ওয়ার্ক আছে, এন্ড আসলর ডিজাইনটো হব এটো। এয়া হৈছে আপোনাৰ আসলর ডিজাইন, ডিএমসি সুতার ওয়ার্ক কৰিছে এইযোৰ। সো গোটেই গাতে এনেকে হেভি কৈ মাল্টি কালার ওয়ার্ক কৰিছে। কাপড়জোৰ যদি পছন্দ হৈছে তেতিয়াহলে স্ক্রিনশট মাৰি লব পাৰিব, 16,550, 16,550 টকা। পিয়র টসর মিসিং চাদর মেখেলার জোড়া, ব্রাইডেল সেট হয়, বহুত ডাঙরকে ওয়ার্ক কৰিছে আৰু একদম ব্রাইডে পিন্ধা টাইপৰ সেট হয়। আৰু এইকেইটা সাইড পাৰি ব্লাউজ পিস থাকিব, বা ব্রাইডৰ যদি কোনোবা রিলেটিভস থাকে তেওঁলোকে পিন্ধা সেট হয়, কারণ বহুত বেছি হেভি কৈ ওয়ার্ক কৰিছে। 16,550, 16,550 টকা, ডিএমসি হোটেল, গোটেই কামখিনি ডিএমসিৰে কৰিছে। আপোনাৰ শপটো এড্ৰেছটো কাইণ্ডলি দিব নেকি? আমাৰ শপখনৰ এড্ৰেছটো ধেমাজি তিনিআলি চেণ্ট্ৰেল বেংকৰ তলত। আৰু মই লাইভ ধেমাজিৰ পৰা কৰি আছো, বাট মই লাইভটো যৰ পৰা কৰি আছো এইটো হৈছে ষ্টক ৰুম। সো ষ্টক ৰুমৰ পৰা লাইভ কৰি থকাৰ বাবে অলপমান প্ৰবলেম হৈ যায়। নেক্সট মই দেখাব লৈছো অকণমান হেভি আন এযোৰ চাদৰ মেখেলাৰ জোৰা। এইযোৰ হৈছে আপোনাৰ পিয়ৰ পদ্মিনী কটনৰ চাদৰ মেখেলাৰ জোৰা। পিয়ৰ পদ্মিনী কটনৰ এনেকে ফুল বাচিছে, চাইডৰ পাৰিবিলাক আছে, আচলৰ ডিজাইনটো অলপমান ডাঙৰকৈ কৰি দিছে। আৰু এই কাপোৰযোৰ লব পাৰিব 3,750, 3,750 টকা। মেখেলাখন থাকিব এইখন, আৰু লগতে এইটো হৈছে ব্লাউজ পিচটো, ব্লাউজ পিচ আৰু হাততে ৱৰ্ক কৰি দিছে। প্রাইস থাকিব 3,750 রুপিজ। যদি পছন্দ হয়েছে স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব, আমার ধেমাজি মাতৃহালত বোয়া চাদর মেখেলার জোড়া, স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব। এইযোর হয়েছে আপনার খুব ধুনিয়া হেভি কৈ ওয়ার্ক করা হয়, পিওর পদ্মিনী কটন, এন্ড ফুলর কামখিনি পদ্মিনী সুতারেই করেছে। বগা কম দামর নামঘর যাব পৰা হব নেকি? অলরেডি দেখাই দিয়া হল জয়াল অক্ষী বাইদেউ, বাইদেউ দত্ত বাইদেউ আমার অলরেডি দেখাই দিয়া হল, এবার চাই লব বাৰু দেই। মাকু ডিজাইনৰ চকলেট কালাৰ পাম নেকি? বৰ্তমান নাই মীনা দত্ত বাইদেউ, আমাৰ বেলেগ বেলেগ কালাৰ আছে, হলেও বেলেগ কালাৰ আছে হে। অ তাকেতো চকলেট, অ আছে আছে বাইদেউ আছে। মাকু ডিজাইনৰ হয়নে নহয় এইটো? অ এইটো মাকু ডিজাইনৰ মিলালে, মাকু ডিজাইনৰ এটা উলিয়াই দিবাচোন। সো এইযোৰ এযোৰ দেখাব লৈছো, এইযোৰ আপোনাৰ ঘিচা ৱৰ্কৰ চাদৰ মেখেলাৰ জোৰা হয়, মাকু ডিজাইনৰ নহয় বাৰু, গোটেই গাতে ঘিচা নহয়, এৰী ৱৰ্ক কৰিছে, গোটেই গাতে এনেকে বুটাখিনি আছে, আচলৰ ডিজাইনটো হব এইটো, চকলেট কালাৰত হয় মেখেলাখন থাকিব এইখন। মাকু ডিজাইনতো আছে বাৰু এনেকুৱা টাইপত, এইখন থাকিব মেখেলাখন, চাইড পাৰি ব্লাউজ পিচ থাকিব। আৰু এই কাপোৰযোৰ লব পাৰিব 4,650, 4,650 টকা, এইটো হৈছে ব্লাউজ পিচটো। পিয়ৰ নুনি দেখাবচোন, পিয়ৰ নুনি, ঠিক আছে। ধেমাজি কত আছে দোকানখন? ধেমাজি মেইন তিনিআলিতে আছে, চেণ্ট্ৰেল বেংকৰ তলত পৰিবাৰ বুলি দেখা পাব। সো আন এযোৰ দেখাব লৈছো, এইযোৰ আপোনাৰ মাকু ডিজাইনত আছে, বাট এইযোৰ চকলেট কালাৰ নহয়, অলপমান মেজেণ্টা কালাৰ টাইপৰ হয়, আনকমনে হয় কালাৰটো। গোটেই গাতে ইয়াতে হোৱাইট আৰু হোৱাইট আৰু য়েল্ল কালাৰ বুটা আছে, সূতা আৰু ঘিচাৰ ৱৰ্ক আছে, আচলৰ ডিজাইনটো হব এইটো। লগতে এয়া হৈছে আপোনাৰ ব্লাউজ পিচ, এইটো থাকিব ব্লাউজ পিচ, এনে এখন হব মেখেলাখন। প্ৰাইচ থাকিব 5,250, 5,250 টকাত এইযোৰ লব পাৰিব। যদি পছন্দ হয়েছে স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব, হোয়াটসঅ্যাপ নম্বরটা হয়েছে 7002444623। ব্ল্যাক কালার কাপড় হব নেকি? ব্ল্যাক কালার কাপড় হয়ে যাব বাইদেউ, কি কি মেটেরিয়ালত লাগিব বাইদেউ আপনার? সো নেক্সট আমার দেখাব লৈছো মিক্স মিক্স পাটৰ চাদৰ মেখেলাৰ জোৰা। এয়া গোটেই গাতে হেভি কৈ গুণাত ৱৰ্ক কৰিছে আৰু প্ৰিমিয়াম কোৱালিটিৰ হয়, বহুত বেছি ভাল কোৱালিটিৰ হয়। গোটেই গাতে এনেকে মিনা কৰা বুটা, কালাৰ্ড গুণাৰ হৈতে ভিতৰে ভিতৰে হোৱাইটত এনেকে ৱৰ্ক কৰিছে, গোটেই গাতে ৱৰ্ক আছে, আচলৰ ডিজাইনটো হ'ব এইটো। আৰু এইখন হৈছে মেখেলাখন, এইখন হৈছে মেখেলাখন, এইখন মেখেলাখন, আৰু এইটো হৈছে আপোনাৰ ব্লাউজ পিচটো। এইযোৰ কাপোৰ লব পাৰিব 1550, 1,550 টকা, প্ৰিমিয়াম কোৱালিটি মিক্স ছেট হয়, মিক্স পাটৰ চাদৰ মেখেলাৰ জোৰা। যদি পছন্দ হৈছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব।
হোৱাটছএপ নাম্বাৰ হৈছে 7002444623 আৰু বিয়াৰ ছিজন আহি আছে এতিয়া এবিলাক পৰিধান কৰিব পাৰে আৰামছে কাৰণ পিয়ৰ পাটৰ চাদৰ মেখেলা যোৱা সকলোৱে লবলৈ কাৰণে পৰা নাযায় সকলো ক্ষেত্ৰতে আৰু বিয়াটো বিয়াৰ ছিজনতো 10খনমান বিয়াটো খাবলৈ যাবই লাগে মাতে যিমানহে মাতে চ' খাবলৈ যাবই লাগে আৰু 10টা ছেটটো বেলেগ বেলেগ লবলৈ পৰা নাযায় কিন্তু বেলেগ বেলেগ কাপোৰটো পিন্ধিব মন যায় তো এনেকুৱা ধৰণে কাপোৰ ল'ব পাৰে প্ৰাইচবিলাকো ৰিজনেবলে হয় বহুত বেছি হেভি ৰেটো নহয় আৰামছে ল'বলৈ পাৰে পিন্ধিব পাৰে এইটো এটা আনকমন কালাৰ আছে চাওক এইটো হৈছে আপোনাৰ ৰয়েল ব্লু কালাৰ গোটেই গাতে ব্লু কালাৰ কালাৰ্ড গুণা আৰু ভিতৰে ভিতৰে এনেকে মিনা কৰা বুটা হোৱাইট কালাৰত মিনা কৰিছে আচলৰ ডিজাইনটো হ'ব এইটো লগতে চাইড পাৰিখিনি থাকিব মেখেলা আৰু হেৰি থাকিব এইটো খুলি নেদেখাওঁ কাৰণ একেই হয় আৰু এই কাপোৰযোৰ ল'ব পাৰিব 1550 টকা কেঁচা পাটৰ যোৰা দেখাবচোন কেঁচা পাটৰ যোৰা দেখাম বাইদেউ এয়া দেখাব লৈছো আপোনাৰ ৰেড কালাৰ এযোৰ গেৰো ডিজাইন চাদৰ মেখেলাৰ যোৰা মাকু ডিজাইনৰ ৱৰ্ক আছে মাজতে আৰু গোটেই গাতে এনেকে হেভিকৈ মাকু ডিজাইনৰ ৱৰ্ক আছে আচলৰ ডিজাইনটো হ'ব এইটো এইযোৰ হৈছে আপোনাৰ গেৰো ডিজাইন ৰেড কালাৰ আনকমন গেৰো ডিজাইনৰ হয় এয়া চাওক মেখেলাখন থাকিব এইখন লগতে ব্লাউজ পিচ এটা এটেচ আছে নে নাই বাৰু এখন মেখেলাখন আৰু এইটো হৈছে আপোনাৰ ব্লাউজ পিচটো এইটো থাকিব ব্লাউজ পিচটো এণ্ড এই কাপোৰযোৰ ল'ব পাৰিব 2950 2950 টকা 2950 এই কাপোৰযোৰ ল'ব পাৰিব যোনসকলে ফলো কৰা নাই ফলো কৰি দিব যোনসকলে লাইক কৰা নাই লাইক এটা কৰি দিব চিম্পল ডিজাইনত ব্লেক কাপোৰ আছে নেকি চিম্পল ডিজাইনত ব্লেক কাপোৰ আছে পদ্মিনীৰ কাপোৰ আছে নে আনি দিবাচোন পদ্মিনী আমাৰ অসমীয়া ফুলৰটো আনি দিব বাইদেউ মই দেখাই আছো বাৰু নেক্সট আমাৰ দেখাব লৈছো এম্ব্ৰইডাৰী কৰা চাদৰ মেখেলাৰ যোৰা এয়া হৈছে ক্ৰীম কালাৰত এম্ব্ৰইডাৰী কৰা গোটেই গাতে ৰেড কালাৰত এনেকে গল্ডেন কালাৰ এম্ব্ৰইডাৰী কৰা আচলৰ ডিজাইনটো হ'ব এইটো আগফালে এনেকে থুপি চুপি খুৱাই থোৱা হৈছে এনেকে ডাঙৰ ডাঙৰ কলকি বুটাত আছে আৰু এইখন থাকিব মেখেলাখন এইখন হৈছে আপোনাৰ মেখেলাখন আৰু এইটো ব্লাউজ পিচটো ব্লাউজ পিচৰ হাততো এনেকে ৱৰ্ক কৰি দিছে আৰু এইবিলাকো আপোনালোকে ধৰি লওক অকেজনত কোনো অকেজনত পিন্ধিবলৈ কাৰণে পাৰা যোৰা হয় আৰু প্ৰাইচ থাকিব অনলি 750 টকা ল'ব পাৰিব এই যোৰা পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব ইয়াৰে আন এটা কালাৰ অপশ্যন আছে ৰেড কালাৰত যদি পিন্ধিব মন নাযায় এই গ্ৰীণ কালাৰো পিন্ধিব পাৰে আৰু নহ'লে ৰয়েল ব্লু কালাৰো আছে গুণাত ৰয়েল ব্লু কালাৰ আৰু হেৰি পিন্ধি পিনে কিন্তু বেয়া নাপায় পিন্ধিবলৈ কাৰণে কমফৰ্টেবল হয় এতিয়া ময়ো পিন্ধি পৰিধান কৰি পিনে আছো অকেজনত অকমান খচমচীয়া কাপোৰ হয় বাৰু কিছুমান কিন্তু এইযোৰ পিন্ধিব পাৰে বহুত বেছি খচমচীয়া নহয় আৰামছে কেৰি কৰিবলৈ পাৰিব 5-6 ঘণ্টাৰ কাৰণে প্ৰাইচ থাকিব অনলি 750 টকা চ' ব্লেক কালাৰ পিয়ৰ পদ্মিনী কটনৰ অলপমান চিম্পল ডিজাইনত দেখাব কৈছিলে চ' চিম্পল ডিজাইনত অলপমান ব্লেক কালাৰৰ কাপোৰ দেখাই দিছো এইযোৰ হৈছে পিয়ৰ পদ্মিনী কটনৰ আৰু এই কাপোৰযোৰ ল'ব পাৰিব 1450 1450 টকা অনলি গল্ডেন ৱৰ্কত আছে মেখেলাখন থাকিব এইখন এইখন হ'ব মেখেলাখন চাইড পাৰি ব্লাউজ পিচ থাকিব পিয়ৰ পদ্মিনী কটন ছেট 1450ত ল'ব পাৰিব ইয়াৰে কালাৰ অপশ্যনছ বেলেগ বেলেগ আছে মই কালাৰ অপশ্যনছকেইটা আকৌ এবাৰ দেখাই দিছো এইটো হৈছে আপোনাৰ ৰয়েল ব্লু কালাৰ ৰয়েল ব্লু কালাৰৰ গোটেই গাতে এনেকে ষ্টাৰ বুটা থকা ষ্টাৰ বুটা থকা ছেট হয় পদ্মিনী কটনৰে চাইড পাৰি ব্লাউজ পিচ মেখেলা থাকিব প্ৰাইচ 1450 1450 টকাত এই ছেটটো ল'ব পাৰিব যদি পচন্দ হৈছে তেতিয়াহলে স্ক্ৰীনশ্বটটো মাৰি আমালৈ হোৱাটছএপ কৰি দিব বা মই চাই আছো দেই থেংক ইউ আৰতি বাইদেউ থেংক ইউ চ' মাছ নয়নমণি দলে বাইদেউ হাই পিপি নিতু দেৱী বাইদেউ এয়াৰ পিপি প্ৰাইচটো হৈছে আপোনাৰ 1450 1450 টকা এইযোৰো 1450 পিয়ৰ পদ্মিনী কটনৰ হয় আৰু ইয়াৰে কালাৰ অপশ্যনছ কেইটামান দেখাই আছো এয়া হৈছে আপোনাৰ পাৰ্পল কালাৰত এইটো হৈছে আপোনাৰ মেহেন্দি গ্ৰীণ কালাৰ কালাৰ অপশ্যনছ গোটেইকেইটা আনিছে নে এইটো হৈছে আপোনাৰ চকলেট কালাৰ চাওক চ' কালাৰ অপশ্যনছ বেলেগ বেলেগ হয় বাট ডিজাইনটো একেই হয় প্ৰায় এয়া আছে আপোনাৰ মেজেণ্টা কালাৰত ইয়াৰো প্ৰাইচ হ'ব 1450 1450 টকা এয়া হৈছে আপোনাৰ অৰেঞ্জ কালাৰত গুণা ৱৰ্কত ইয়াৰো 1450 এইযোৰ হৈছে ৰাণী পিংক কালাৰ 1450 এইযোৰ হৈছে চি গ্ৰীণ কালাৰ পিয়ৰ পদ্মিনী কটনৰ যোৰা কালাৰ অপশ্যনছ ইমানখিনি এভেইলেবল আছে গোটেইখিনি খুলি দেখালে মানে টাইম নহ'বগৈ বেলেগ কাপোৰ দেখাবলৈ সেইকাৰণে মই খুলি দেখুৱা নাই ডিজাইন একেই টাইপৰে হয় অকণমান বেলেগ বেলেগ হয় বাট একেই মেটেৰিয়েলৰ 1450 ভেৰি নাইচ কালেকশ্যন থেংক ইউ ৰেখাশ্ৰী বাইদেউ দীপানজিত গগৈ হাই লিখিছে হেল্ল' মেহেন্দি গ্ৰীণত হেভি যোৰা দেখাব মেহেন্দি গ্ৰীণত হেভি
মেহেন্দি গ্ৰীণত হেভি যোৰা আছে যদি উলিয়াই দিবাচোন। নেক্সট এইটো দেখাব লৈছো ৰেড কালাৰৰ ডি এম চি ৱৰ্ক এযোৰ চাদৰ মেখেলাৰ যোৰা। অকমান দূৰলৈ লৈ গৈছো ফোনটো, কাষত পৰা যোৰা নাই। চ' এইযোৰ এইযোৰ হৈছে আপোনাৰ ডি এম চি সূতাৰ ৱৰ্ক কৰা এযোৰ পিয়'ৰ পদ্মিনী কটনৰ ছেট। আৰু এইযোৰ অকণমান চাপৰ মানুহে পৰিধান কৰিব পাৰিব, কাৰণ ওখ ডাঙৰ মানুহে নোৱাৰিব, কাৰণ চাদৰখন অকণমান চুটি আছে, বাট পিয়'ৰ ডি এম চি সূতাৰ ৱৰ্ক হয় আৰু তাৰ বাবে অকণমান কমতো পাব, কিয়নো অকণমান মানে হেৰিৰ খেলিমেলিৰ কাৰণে, জোখৰ খেলিমেলিৰ কাৰণে এই কাপোৰযোৰ অকণমান কমতে দি দিছে বোৱনীও, যাতে মানে হেৰিৰ দামটো ওলাওক আৰু সূতাৰ দামটো ওলাওক, সেইটো কাৰণে অকণমান কমতো দি দিছে আৰু কমতো পাই যাব আপোনালোকে। এইকেইটা হৈছে চাইড পাৰি, লগতে এয়া হৈছে ব্লাউজ পিচ, এইকেইটা থাকিব চাইড পাৰি কেইটা। আৰু পিয়'ৰ ডি এম চি ৱৰ্কত হয়, কাপোৰযোৰ পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি ল'ব পাৰিব 3850 টকা। 3850তে কাপোৰযোৰ ল'ব পাৰিব, পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। ডি এম চি সূতাৰ ৱৰ্ক কৰিছে আৰু গোটেই গাতে এনেকে বুটাখিনি দূৰে দূৰে আছে বাৰু, বাট আপোনালোকৰ যদি ইচ্ছা ধৰি লওক বেলেগ ডিজাইনত কৰি পিনে বোলে মই পিন্ধিম, অকণমান দীঘল কৰি পিনে আগফালে বেলেগ কিবা কিবি অকণমান লগাই মেলি কিবা কিবি কৰি পিনে যদি পিন্ধিম বুলি ভাবে, ওখ ডাঙৰ মানুহেও আৰামছে ক্ৰিয়েটিভ ৱেত অকণমান ক্ৰিয়েট কৰি লৈ পিনে আপোনালোকে পিন্ধিব পাৰে। বাট অকণমান যিহেতু চুটি হ'ল তাৰ কাৰণে অকণমান কমত দি দিয়া হৈছে, 3850তে কাপোৰযোৰ ল'ব পাৰিব। পদ্মিনী কটন যোৰা কণ্ট্ৰাষ্ট আছে নেকি? পদ্মিনী কটনৰ কণ্ট্ৰাষ্ট যোৰা আছে বাইদেউ, আছে, দেখাই দিব বাৰু। চ' নেক্সট আমাৰ মিক্স টচৰ কাপোৰ দেখাব কৈছিল, এয়া হৈছে মিক্স টচৰ চাদৰ মেখেলাৰ যোৰা। আচলৰ ডিজাইনটো হ'ব এইটো, লগতে চাইড পাৰি ব্লাউজ পিচ থাকিব, এই নাইখন হ'ব মেখেলাখন। 2950 টকাত এই কাপোৰযোৰ ল'ব পাৰিব, 2950। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰ হৈছে 7002444623। চকলেট কালাৰ এযোৰ মিক্স টচৰ চাদৰ মেখেলাৰ যোৰা। নেক্সট এইটো দেখাব লৈছো এইযোৰ মিক্স টচৰ আন এযোৰ কাপোৰ, ইয়াৰে কোৱালিটি অকণমান বেলেগ হয়, একদম কোমল হয় এই কাপোৰযোৰ। আচলৰ ডিজাইনটো হ'ব এইটো, লগতে এইখন থাকিব মেখেলাখন, মেখেলাখনৰ লগতে চাইড পাৰি ব্লাউজ পিচ এটেচ আছে আৰু এই কাপোৰযোৰ ল'ব পাৰিব 3250, 3250 টকাত মিক্স টচৰ এই কাপোৰযোৰ ল'ব পাৰিব। ব্লু মিচিং যোৰা, ব্লু কালাৰ মিচিং যোৰাও আছে। আজি মিচিং কাপোৰবিলাক মই দেখিয়ে পোৱা নাই। পিয়'ৰ টচৰ কাপোৰ এযোৰ দেখাব কৈছিল, পিয়'ৰ টচৰ মিচিং ছেট এযোৰ এইযোৰ দেখাই দিব লৈছো। আচলৰ ডিজাইনটো হ'ব এইটো আৰু গোটেই গাতে এনেকে মিনা কৰা টাইপৰ বুটাখিনি বৈ দিছে, পিয়'ৰ টচৰ হয়। আচলৰ ডিজাইনটো হ'ব এইটো, ফিনিচিং খুব ধুনীয়া। এইকেইটা চাইড পাৰি লগত এটা ব্লাউজ পিচ থাকিব, এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব, পিয়'ৰ টচৰ হয়, চাইড পাৰি ব্লাউজ পিচ আৰু এইখন থাকিব মেখেলাখন। আৰু এই কাপোৰযোৰ ল'ব পাৰিব 10550, 10550 টকা, 10550 ল'ব পাৰিব। ফুলৰ কামখিনি পদ্মিনী সূতাৰে ৱৰ্ক কৰিছে আৰু পিয়'ৰ টচৰ ছেট হয়, মিচিং ছেট। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰ হৈছে 7002444623। ভেৰি নাইচ কালেকশ্যন, গহপুৰত ডেলিভাৰী হ'ব নেকি? আৰামছে হৈ যাব, যদি য'ত য'ত ডি টি ডি চি যায় চবতেই যাব, আপোনালোকৰ যদি ডি টি ডি চি নাযায় আগতীয়াকৈ জনাই দিব, তেতিয়া আমাৰ পাৰ্চেলটো পষ্ট অফিচৰ যোগেদি পঠিয়াই দিয়া হ'ব। আৰু যদি আগতীয়াকৈ নজনায় যে আমাৰ ইয়াত ডি টি ডি চি নাযায়, তেতিয়াহ'লে কিন্তু বহুত অসুবিধা হয় যে আমাৰ লছ ভুগি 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 এতিয়া মানে এনেকুৱা হৈ গৈছে যে আমি এতিয়া কিবা এটা চাৰ্জ কাটিব লাগিব যদি আপোনালোকৰ ডি টি ডি চি নাযায়, আগতীয়াকৈ যদি নজনায় তেতিয়াহ'লে আমাৰ কিবা এটা চাৰ্জ কাটি পিনেহে আপোনালোকক ৰিফাণ্ড কৰি দিয়া হ'ব, নহ'লে কিন্তু মানে অকণমান দিগদাৰ হৈ যায় আৰু। ধৰি লওক পদ্মিনীত য়েল্ল' হেভি যোৰা, পদ্মিনীত য়েল্ল' হেভি যোৰা আছে। মেহেন্দি গ্ৰীণত অকণমান হেভি যোৰা এযোৰ দেখাব কৈছিল, এইযোৰ এযোৰ এভেইলেবল আছে। মাকু ডিজাইনত হয়, গোটেই গাতে ৱৰ্ক আছে, আচলৰ ডিজাইনটো হ'ব এইটো, দলিগুলি সূতা দি পিনে ৱৰ্ক কৰিছে মেখেলাখন থাকিব এইখন, এইখন থাকিব আপোনাৰ মেখেলাখন। এয়া হৈছে মেহেন্দি গ্ৰীণ কালাৰ, অলপমান হেভি যোৰা, পিয়'ৰ পদ্মিনী কটনৰ হয় আৰু প্ৰাইচ থাকিব 3850 টকা, 3850। এইটো হৈছে ব্লাউজ পিচ, পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। চ' নেক্সট আমাৰ দেখাব কৈছে য়েল্ল' কালাৰ হেভি যোৰা, হেভি যোৰা বুলি ক'লে আৰু যিমান হেভি আছে সেইটোৱে উলিয়াই দিবলৈ মন যায়। চ' বৰ্তমান আমাৰ লগত এইযোৰ আছে হেভি য়েল্ল' কালাৰত, গোটেই হেভি যোৰা, গোটেই গাতে ৱৰ্ক কৰি দিছে আৰু আচলৰ ডিজাইনটো হ'ব এইটো, এয়া হৈছে আপোনাৰ আচলৰ ডিজাইন। আৰু এই কাপোৰযোৰ ল'ব পাৰিব 6550, 6550 টকা, মেখেলাখন থাকিব এইখন আৰু এইটো হৈছে ব্লাউজ পিচ, এইটো হৈছে ব্লাউজ পিচটো। যোনসকলে আমাৰ ভিডিঅ'টো এতিয়ালৈকে লাইক কৰা নাই আৰু চাই
আছে তাতে লাইক সকলোৱে কৰি দিব আৰু যোন সকলে পেজটো ফলো কৰা নাই পেজটো এবাৰ ফলো কৰি দিব পাজক জোৰা আছে বাইদেউ অলৰেডি দেখাই দিয়া হল আমাৰ অকমান আগতে বহুতখিনি পাজক জোৰা কালেকশ্যনছ দেখাই দিলো সো ভিডিওটো প্লিজ এবাৰ চাই লব এবাৰ তাতে পাজক জোৰাখিনি দেখা পাব তাসমিন বাইদেউ নুনি নুনিৰ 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 সৰ উলিয়াই দিবাচোন নুনি নুনি উলিয়াই দিবা হা কিমান হব কিমান হব এইকেইটা পদ্মিনী কটনৰ এইকেইটা কালাৰ দেখাবলৈ থাকি গল পদ্মিনী কটনৰ 1450 ৰুপিছৰ এইকেইটা কালাৰ আৰু অপচনচ আছে পছন্দ হলে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব এটো এটা কালাৰ অপচন আছে সো ৰয়েল ব্লু কালাৰৰ সেট এটা দেখাব লৈছো এটো অলপমান হেভি সেট হয় গুটে গাতে এনেকে ওয়ার্ক করা আছে এনেকে হেভি কই ওয়ার্ক কই দিছে এসব গুটে গাতে হেভি কই ওয়ার্ক কই দিছে এটা কমা এনেকে কই দেখালে গম পাবো এসব রয়্যাল ব্লু কালার হয় গুটে হেভি এজ সাদর মেখেলার জুড়া গুটে গাতে ওয়ার্ক কই দিছে আর এখন থাকিব আপনার মেখেলাখন এখন থাকিব মেখেলাখন আর এটু ব্লাউজ পিসটো এন্ড এই কাপড় জোর লব পাইব 5850 5850 টাকা 5850 লব পাইব বহুত হেভি হেভি জোড়া আছে আমার সর কফি কালার সেমিনুনি দেখাবা কফি কালার সেমিনুনি আছে নেকি সো নুনি জোড়া এয়া এভেলেবল আছে গরিয়লি দিয়া নুনি জোড়া 2650 লব পাইব 2650 মেখেলা সাইড পাই ব্লাউজ পিস থাকিব 2650 রুপিসত লব পাইব সো ইয়ারে কালার অপশনস আছে আমার উচর এই ডার্ক গ্রিন কালার ডার্ক গ্রিন আছে রেড আছে হোয়াইট রেড আর গোল্ডেন এয়া হচ্ছে চকলেট আর গোল্ডেন এটু আছে আপনার লাইট ব্লু এন্ড গোল্ডেন এটু আছে ব্ল্যাক এন্ড গোল্ডেন সো এইকেইটা কালার অপশন লব পারিব প্রাইস থাকিব 2650 গ্রে কালার সেমিনুনি মেহেন্দি গ্রিনত কইছিলে নেকি গ্রে কালার সো গ্রে কালার এজোর সেমিনুনি সাদর মেখেলার জোড়া গছ বুটা মাতৃহালত বোয়া হয় প্রাইস থাকিব 4550 রুপিসত এই সেটটো লব পাৰিব এয়া হৈছে ব্লাউজ পিস ব্লাউজ পিসৰ হাতৰ বাবে এনেকে ডাঙৰ কৰে মাল্টি কালার বিছনি ঘাই কৰি দিছে এণ্ড সাইড পাৰি গিতা সাইডৰ বাবে গিতা সাইড পাৰি দি দিছে মাল্টি কালার পছন্দ হলে স্ক্রিনশট মাৰি আমালে হোৱাটছএপ কৰি দিব হোৱাটছএপ নম্বৰ হৈছে 7002444623 নেক্সট আমি দেখাব লৈছো এয়া হৈছে সাদৰ সিঙ্গল সাদৰ 1300 1300 টাকা কই লব পাৰিব সিঙ্গল সাদৰ এখন এখন সিঙ্গল সাদৰ এখন লব পাৰিব 1550 1550 টাকা 1550 সিঙ্গল সাদৰ সো সিঙ্গল সাদৰো বেলেগ বেলেগ আছে বাট দাম বিলাক সবৰে বেলেগ বেলেগ হয় বুটা লৈ পিনে কিছুমান ফিনিশিং লৈ পিনে হিপিনি লৈ পিনে বেলেগ বেলেগ প্রাইস হয় আৰু এইযোৰ এযোৰ সেমিনুনি হয় আৰু এইযোৰ এখনো সিঙ্গল সাদৰ প্রাইস হ'ব 1450 1450 টাকা 1450 ৰুপিছত লব পাৰিব যদি পছন্দ হৈছে স্ক্রিনশট মাৰি হোৱাটছএপ কৰিব সো নেক্সট আমাৰ দেখাব লৈছো এই যে পিওৰ টছৰ সাদৰ মেখেলাৰ জোৰা এই যে পিংক গোল্ডেন আৰু ডাৰ্ক পিংক কালাৰত ৱৰ্ক কৰিছে পিওৰ টছৰ হয় গুটে গাতে পিংক ডাৰ্ক পিংক আৰু গোল্ডেন কালাৰত ৱৰ্ক কৰিছে আসলৰ ডিজাইনটো হ'ব এইটো আসলৰ এনেকে লতা ডিজাইন কৰিছে এয়া হৈছে আসলৰ ঘাইটো সাইড পাৰি গিতা থাকিব এইকেইটা মেখেলাখন থাকিব এইখন এইখন থাকিব আপোনাৰ মেখেলাখন আৰু এইটো হৈছে ব্লাউজ পিছটো আৰু খুব সুন্দৰ এই যে পিওৰ টছৰ কাপোৰ হয় বাট এই কাপোৰযোৰ লব পাৰিব অনলি 5650 5650 টকাত লব পাৰিব পছন্দ হলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব হোৱাটছএপ নম্বৰ হৈছে 7002444623 এইকেইটা চাইড পাৰি অনলি 5650 যদি কালাৰ কম্বিনেশ্যনটো পছন্দ হৈছে তেতিয়াহলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি লব পাৰিব হোৱাটছএপ নম্বৰ হৈছে 7002444623 মই পিন্ধি থকা যোৰৰ নিচিনা নহব হিমাশ্রী ডেকা বাইদেউ পাজক জোড়া কি গোল্ডেন ইয়েলো গাসেং গাসেং জোড়া গোল্ডেন ইয়েলো এই যে গোল্ডেন ইয়েলো কালার আপনার গাসেং সাদর মেখেলার জোড়া আসলের ডিজাইন তো হবো এটু এন্ড এই কাপড় জোড় লব পাৰিব 2450 এয়া হৈছে আপনার ব্লাউজ পিস তো এন্ড এখন থাকিব মেখেলাখন এখন থাকিব মেখেলাখন পছন্দ হলে স্ক্রিনশট মাৰি হোৱাটছএপ কৰিব হোৱাটছএপ নম্বৰ 7002444623 লৈ যোগাযোগ কৰিব আৰু প্ৰাইচ হ'ব 2450 মোৰ কাপোৰযোৰ পালেহি থেংক ইউ জনাই দিয়াৰ কাৰণে এইটো হৈছে ব্লাউজ পিচটো
সকলো লাইক এটা আৰু লাইক এটা আৰু শেয়ার যদি পাৰে তেতিয়াহলে শেয়ার কৰি দিব, বাকি যদি আমাৰ শেয়ারৰ সকলে চাই আছে তেতিয়াহলে আপোনালোকেও শেয়ার কৰি দিব, আৰু যিমান পাৰে শেয়ার কৰিব। তিনি গৰাকীক আমাৰ শেয়ারৰ গিফট দিম, সো তিনি গৰাকী শেয়ারৰ গিফট দিম, যদি ধামাকা কৰিবই লাগিব, ধামাকা পুৰা বেছিকে শেয়ার কৰিব লাগিব, আৰু যতত নকৰিব কিন্তু অনলি মেখেলা চাদৰ গ্ৰুপত কৰিব সবতে, যে যতে উঠাই মুঠাই সবতে কৰিম আৰু এনেকে ভাবিলে কৰিলে নহব, মেখেলা চাদৰ গ্ৰুপত দিব। যোনবিলাক লেজিত আমাৰ দিবলগীয়া হয়, যত লেজিটলি আমি দিবলৈ কাৰণে লাগে, যত আমাৰ কাষ্টমাৰ বিলাক পাবগৈ, সেনেকুৱা ধৰণৰ জেগাত মানে দিব, শেয়ার কৰিব আৰু শেয়ার বিলাক আমাৰ স্ক্ৰীনশ্বট পঠিয়াব। তিনি গৰাকী শেয়ারৰ সৰু সুৰা এটা গিফট আমাৰ ধুনীয়া উপহাৰ সৰু সুৰা এটা দিম, সো সকলো শেয়ার কৰি যাব। অহা সানডেত আমাৰ শেয়ারৰ ৰিজাল্ট ঘোষণা কৰিম। পদ্মিনী জিৰো ৰঙা দেখাব, পদ্মিনী গেৰো ৰেড কালাৰত, পদ্মিনী গেৰো ৰেড কালাৰত এজোৰ দেখাই দিছো বাইদেউ, এজোৰ। আৰু কি কি চাব আপোনালোকে জনাই থাকক, তো মই জনাই থাকিলে মানে দেখাই থাকিবলৈ পাৰিম, আৰু নহলে মানে নিজেও কনফিউজ হৈ যাম কি দেখাম কি নেদেখাম। তো আপোনালোকে জনাই থাকক, জনাই থাকিলে আমি দেখাবলৈ ভালো পাওঁ। এয়া হৈছে আচলটো, এইখন থাকিব আপোনাৰ ব্লাউজ পিচটো, এইটো চাওক, এইটো থাকিব আপোনাৰ ব্লাউজ পিচটো, আৰু এইখন থাকিব মেখেলাখন 2950 ল'ব পাৰিব, 2950 পিয়ৰ পদ্মিনী কটনৰ গেৰো ডিজাইন চাদৰ মেখেলাৰ যোৰা 2950। ইয়াৰে কালাৰ অপশ্যন আছে আপোনাৰ, এইটো আছে আপোনাৰ পেৰট গ্ৰীণ কালাৰত, এইটো আছে আপোনাৰ খুব ধুনীয়া এটা গল্ডেন য়েল্ল' কালাৰ, চাওক চব গেৰো ডিজাইনৰ হয়। চববিলাক খুলি থাকিলে মানে টাইমবিলাক অকমান হেৰি হৈ যায়, বহুত কম সময়ত বহুতখিনি কাপোৰ দেখাবলগীয়া হয়, যে মাজৰ গেৰোটো হব এইটো, এইটো হৈছে আপোনাৰ ডাৰ্ক গ্ৰীণ কালাৰত, চাই লওক স্ক্ৰীনশ্বটটো মাৰি ৰাখিব, এইটো হৈছে আপোনাৰ অৰেঞ্জ কালাৰত, স্ক্ৰীনশ্বটটো মাৰি ৰাখিব, যোন যোনে পচন্দ হয় জাষ্ট স্ক্ৰীনশ্বটটো মাৰিব। সো আৰু আছে আপোনাৰ ব্লেক কালাৰত, এইটো আছে আপোনাৰ ব্লেক কালাৰত, চাওক। সো যোন যোনে পচন্দ হয় জাষ্ট স্ক্ৰীনশ্বট মাৰিব। পিয়ৰ গেৰো মিচিং চাদৰ মেখেলাৰ যোৰা হয় পদ্মিনী কটনৰ, প্ৰাইচ থাকিব 2950, 2950 আপোনালোকে ল'ব পাৰিব। সো জাষ্ট স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। এইটো আছে আপোনাৰ খুব ধুনীয়া এটা ৰাণী পিংক কালাৰত, চাওক বহুতখিনি কালাৰ অপশ্যনছ, আৰু অকণমান অকণমান ডিজাইন বিলাকো অকণমান ইফাল সিফাল হয় বাৰু, বাট প্ৰায় একেই। সো নিশ্চিন্ত মানে ল'বলৈ পাৰে, আমি বেয়া যোৰা নিদো, ভাল যোৰাই দিম। পচন্দ হলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, 2950 ল'ব পাৰিব। ব্লাউজ পিচ মেখেলা সকলোবিলাক থাকিব, এইটো এটা আনকমন কালাৰ, পিচ কালাৰত আছে, আৰু এইযোৰ ল'ব পাৰিব অলি 2950, 2950, পচন্দ হলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। কেছ বছৰ ডিজাইনত পিয়ৰ টচ, কেছ বছৰ ডিজাইনত পিয়ৰ টচৰ আমাৰ হালৰটো লৈ আনিবাচোন, এইটো কি ৰয়েল ব্লু, চ' ৰয়েল ব্লু ছেট দেখাব কৈছিলে, পিচ কালাৰত দেখাব কৈছিল, পিচ কালাৰত আৰু দেখাই আছো বাইদেউ। চ' এইযোৰ এইযোৰ ৰয়েল ব্লু কালাৰৰ চেল্ফ বৰ্ডাৰ চাদৰ মেখেলাৰ যোৰা, আচলৰ ডিজাইনটো হ'ব এইটো, গোটেই গাতে হেভিকৈ বুটাখিনি বাচিছে। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰি ল'ব পাৰিব, 3150, 3150, এইখন থাকিব মেখেলাখন, আৰু এইটো থাকিব ব্লাউজৰ পিচ। ব্লাউজ পিচটো চিম্পলকৈ আছে, আই গেছ একো ধৰণৰ এনেকুৱা হেৰি নাই নেকি, নহয় এইটো আছে আপোনাৰ ব্লাউজ পিচৰ কাৰণে, এইটো পাৰি দিছে, মেখেলাখনৰ লগত এটেচড আছে, আৰু প্ৰাইচ হ'ব আমি 3150, পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। চ' সকলোৱে যোনসকলে চাই আছে প্লিজ এটা এটা লাইক পটককে টিপিয়েই দিয়ক সকলোৱে একে চাটতে। চেমিনুনি পদ্মিনী ফুলৰ দেখাব, চেমিনুনি পদ্মিনী ফুলৰ দেখাই দিম বাৰু, এইযোৰ এইযোৰ খুব ধুনীয়া এযোৰ পিচ কালাৰৰ চাদৰ মেখেলাৰ যোৰা, ডিএমচি সূতাৰ কিন্তু ফুলৰ ৱৰ্ক খিনি কৰিছে, ডিএমচি সূতাৰ ৱৰ্ক কৰিলে অকমান দামটো বেছি হয়, যোনসকলে মোৰ ভিডিঅ' চাই আছে নিশ্চয় আজিলৈকে চাই চাইটো গম পাইছেই, বাট যোনসকলে নতুন জইন হৈ গৈছে তেওঁলোকে হয়তো গম নাপায়, সেইটো কাৰণে কৈ দিছো, ডিএমচি সূতাৰ ৱৰ্ক কৰিলে দামবিলাক অলপমান বেছি হৈ যায়। মেখেলাখন থাকিব এইখন, চাইড পাৰি ব্লাউজ পিচ থাকিব, কমচে কম 1000 rupees এটা ইফাল সিফাল ডিফাৰেঞ্চ হৈ যায়, এইকেইটা চাইড পাৰি থাকিব আৰু এইটো ব্লাউজ পিচ থাকিব। পচন্দ হলে কাপোৰযোৰ স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, প্ৰাইচ হ'ব 5450 rupees, 5450, ডিএমচি সূতাৰ, ফুল ডিএমচি ৱৰ্ক কৰিছে, এইটো হৈছে ব্লাউজ পিচটো। পচন্দ হলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰ হৈছে 7002444623। এযোৰ খুব ধুনীয়া এযোৰ লাইট অৰেঞ্জ পিচ কালাৰ বুলিও ক'ব পাৰি, মচুৰ দালি যোনটো কালাৰ হয় একজেক্ট সেইটো মচুৰ দালি কালাৰ, প্ৰাইচ থাকিব 5450 ল'ব পাৰিব। এইটো কি,
তো রেড কালারও দেখাব কৈছিল জোড়া এইযোৰ হৈছে সেলফ বৰ্ডাৰ রেড কালাৰ চাদৰ মেখেলাৰ জোড়া গুটেই গাতি এটো হৈছে মাজত অকমান গেৰো ডিজাইনত এটো এটা হেৰি কৰি দিছে বাট গুটেই গাতি হেভি কৈ বুটা আছে সাইডৰ বৰ্ডাৰটো এনেকে বুটাখিনি বাছি দিয়া সাইড বৰ্ডাৰ হয় এয়া হৈছে আপোনাৰ আসলটো আৰু বুটা বাছি দিয়া সাইড বৰ্ডাৰটো ফিক্স কৰি থকা এই চাদৰ মেখেলাৰ জোড়াযোৰ প্ৰাইচ হ'ব 4250 4250 টকা এখন থাকিব আপোনাৰ মেখেলাখন এখন থাকিব মেখেলাখন আৰু এটা ব্লাউজ পিস থাকিব প্রথমে স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব হোয়াটসঅ্যাপ নম্বর 7002444250 কিন্তু আপনার ব্লাউজ পিসটা একদম সিম্পল হব কোনো ধরনের এক্সট্রা একু দিয়া নাই ব্লু কালার দেখাবো ওকে ব্লু কালারও দেখাই দিম দায়িত্ব সর দেখাবো কইছে দায়িত্ব সর এইজোর দেখাই দিও এইজোর হইছে আপনার ল্যাভেন্ডার কালার দায়িত্ব সাদর মেখেলার জোড়া আর প্রাইস থাকি 5650 টাকা এখন থাকি মেখেলাখন আর এই ব্লাউজ পিস একচুয়ালি দায়িত্ব সর আমার কালেকশন বহুত আসলে হিউজ আসলে বাট যেহেতু অফারত দিয়া হয়েছিল আর লাস্ট যোনখিনি আমি এরিব পারো যোন প্রাইজত আমি দিব পারো সেই প্রাইজত দি দিছিল আর সেই কারণে একদম শেষ হয়ে গেল এটা পিওর টসর যোন দায়িত্ব হয় একেবারে অ্যাভেলেবিলিটি নাই আৰু একেবাৰে শেষ হৈ গ'ল চ' সেইটো কাৰণে যেতিয়া আমাৰ নিউ ষ্টক আহিব তেতিয়া আকৌ দেখুওৱা হ'ব বাট বৰ্তমান আমাৰ যোনখিনি আছে সেইটোৱে দেখাইছো ইয়াৰে প্ৰাইচ 5650 ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব হোৱাটছএপ নম্বৰ 7002444623 চিম্পল পদ্মিনীৰ যোৰা দেখাব পাৰিবা নেকি সিম্পল পদ্মিনীর জোড়াও দেখাই দিম বাইদ রয়্যাল ব্লু কালারত আর এইজোর কাপড় দেখাইছো এইজোর হয়েছে রয়্যাল ব্লু কালারের পিওর পদ্মিনী কটনের এইকটা সাইড পারি এই ব্লাউজ পিসটো বিরাটে হেভি কৰি ওয়ার্ক করা হয় এইজোর আর এইজোর প্রাইস হবো 4550 4550 টাকা এইকটা হয়েছে সাইড পারি কিটা আর এয়া হয়েছে আপনার মেখেলাখন সরি এইজোর প্রাইস হবো 4850 4850 টাকা এখন থাকবে মেখেলাখন এইকটা সাইড পারি কিটা আর এই হয়েছে আপনার ব্লাউজ পিসটো আসলের ডিজাইনটো হবো এইটো 4850 টাকা ডিএমসির ওয়ার্ক নহয় পদ্মিনীর ওয়ার্কে হয় বাট ওয়ার্ক খিনি বহুত বেশি চকচকিয়া আর বহুত বেশি মানে ফিনিশিং ভালকে কৰিছে সো দামটো অকমান বেশিকে দিবলেও আমার আপত্তি নাই কারণ ভাল ফিনিশিং ও ভাল দাম দিবলে কারণে অকমান ভালেই লাগে সো লব পারে গ্রিন কালারত দেখাবো গ্রিন কালারত এইজোর দেখাইছো বাইদ বটল গ্রিন কালারত হয় আর এইজোর হয়েছে দুটা কই ঘাই থাকা বটল গ্রিন কালারের সেলফ বর্ডার সাদর মেখেলার জোড়া এন্ড এই কাপড়জোর লব পাইব 3050 রুপিস 3050 মেখেলাখন হবো এইখন আর এটু হয়েছে আপনার ব্লাউজ পিসটো 3050 এটু লব পাইব ডার্ক গ্রিনতো দেখাবাসন ডার্ক গ্রিন আজি দেখুয়াই হওয়া নাই সো নেক্সট এইযোর অকমান সিম্পল ধরনের পিওর পদ্মিনী কটনের দেখাইছো এইযোর হয়েছে আপনার প্যারট গ্রিনত এইকটা সাইড পারি ব্লাউজ পিস থাকিব আর এই কাপড়জোর লব পাৰিব 2550 টাকা 2550 লব পাৰিব ডাবল ঘাই আছে বাট অকমান সিম্পল করে করেছে 2550 টাকা পছন্দ হলে স্ক্রিনশট মারি হোয়াটসঅ্যাপ করব হোয়াটসঅ্যাপ নম্বর হয়েছে আমার 7002444623 টসর ব্লাউজ পিস হব নাকি হব বাইদ 950 রুপিস লব পাৰিব আৰু যদি কাপোৰৰ লগত লয় তেতিয়াহ'লে 900 ৰুপিজ দিলেই হ'ব চ' নেক্সট এইযোৰ গ্ৰীণ কালাৰৰ পিয়'ৰ টফ বোলে এইযোৰ হৈছে গ্ৰীণ কালাৰৰ পিয়'ৰ পদ্মিনী কটন এযোৰ চাদৰ মেখেলাৰ যোৰা এইকেইটা চাইড পাৰি থাকিব এইটো হৈছে আপোনাৰ ব্লাউজ পিচটো এইযোৰ গ্ৰীণ কালাৰৰ হয় আৰু এই কাপোৰযোৰ ল'ব পাৰিব 3150 টকা 3150 এই কাপোৰযোৰ ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি আমালৈ হোৱাটছএপ কৰি দিব ক'ত নতুন নতুন আৰু কোনবিলাক আহিছিলে ন সেমিনুনিও দেখাব কৈছিল সেমিনুনি কাপোৰ দেখাবলৈ কাৰণে কৈছিলে মই আজিৰ কালেকশ্যনখিনি দেখাইছো বহুতখিনি কাপোৰ আমাৰ যোনখিনি নতুন নতুন আহে দেখাবলৈ বহুত থাকিয়ে যায়গৈ আজি যোনখিনি কালেকশ্যন সেইটো দেখাইছো সেমিনুনি অলৰেডি দেখাই গলো আৰু কেইযোৰমান দেখাই দিছো 3150 ল'ব পাৰিব 3150 টকা এইযোৰ হৈছে লাইট অৰেঞ্জ কালাৰ মেখেলাখন হ'ব এইখন আৰু এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব এইকেইটা হৈছে চাইড পাৰি কেইটা আৰু এইটো হৈছে ব্লাউজ পিচটো প্ৰাইচ থাকিব 3150 এইযোৰ এযোৰ আছে স্কাই ব্লু কালাৰ চেমিনুনি চাদৰ মেখেলাৰ যোৰা আৰু এয়া ল'ব পাৰিব 3150 টকা 3150 যোনসকলে লাইক কৰা নাই এবাৰ এবাৰ লাইক কৰি দিব আৰু যোনসকলে ফ'ল' কৰা নাই ফ'ল' প্লিজ এবাৰ ফ'ল' কৰি দিব এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব 3150 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এখন থাকিব মেখেলাখন আৰু যদিও মই কমেণ্টবিলাক পঢ়া নাই আপোনালোকে নাভাবিব যে মই কাপোৰবিলাক নেদেখাম নেকি আপোনালোকৰ যে মই কমেণ্টবিলাক পঢ়ি থকা নাই চ' কমেণ্টবিলাক নপঢ়িছো যদিও আমাৰ উলিয়াই উলিয়াই দি আছে আপোনালোকে যি যি কমেণ্ট কৰিছে তাৰে পঢ়ি পঢ়ি পিনে আমাক উলিয়াই দি আছে আৰু মই তাৰে দেখাইও আছো চ' আপোনালোকে নিশ্চিন্ত মনে আমাক যোগাযোগ কৰক মানে কমেণ্ট কৰি থাকক কি কি চাব বিচাৰে আমাৰ দেখুৱাই থকা হ'ব এইকেইটা চাইড পাৰি ব্লাউজ পিচ এণ্ড এইযোৰ
জিরো লব পাৰিব 3150 সি গ্রিন কালার হয় সি গ্রিন বুলিও কয় আৰু কি জানো কালার কয় এটো পিকক গ্রিন বুলিও কয় এটো সব পছন্দ হলে স্ক্রিনশট মারি লব পাৰিব 3150 নেক্সট আন এযোৰ সেমিনুনি দেখাব লৈছো এযোৰ আপোনাৰ কালারটো রানি পিঙ্ক কালার হয় মাটির হালত বোৱা হয় সব এসক এযোৰ এযোৰ সেমিনুনি রানি পিঙ্ক কালার চাদর মেখেলার যোৰা এটা এটাকৈ বুটাখিনি বাছিছে এটো সাইড পাৰি আৰু এটা পাৰি ব্লাউজৰ কাৰণে দিছে এন্ড এখন হ'ব মেখেলাখন এযোৰ হ'ব পাৰিব 3150 3150 টকা নেক্সট আমাৰ দেখাব লৈছো একদম ডার্ক গ্রিন কালার এযোৰ ডার্ক গ্রিন কালার এযোৰ পিয়র পদ্মিনী কটনত নুনি বোৱা সেমিনুনি মাটিৰ হালত বোৱা এযোৰ চাদৰ মেখেলার যোৰা এন্ড এযোৰ ল'ব পাৰিব 3150 এখন দেখিব মেখেলাখন এখন দেখিব মেখেলাখন ইয়াৰ সাইড পাৰি ইয়াৰ সাইড পাৰি কিটা কত ইয়াৰ সাইড পাৰি কিটা নাই এযোৰ ঘূৰাই দিব লাগিব সাইড পাৰি কিটা নাই ধুনীয়া কাপোৰ থেংক ইউ সো মাছ সকলোকে ধন্যবাদ ইমানখিনি সাপোর্ট কৰি থাকাৰ কাৰণে আৰু যোনসকলে ফলো কৰা নাই প্লিজ আমাৰ পেজটো বাৰে বাৰে ফলো কৰি ৰাখিব ব্লেক মিসিং জোৰা দেখুৱাচোন ব্লেক মিসিং জোৰা এযোৰ দেখাব লৈছো এযোৰ এযোৰ ব্লেক কালাৰ মিসিং জোৰা হয় আৰু এযোৰ সাইড বৰ্ডাৰটো এনেকৈ ফিক্স কৰি আছে গোটেই গাতে বক্স বক্স ষ্টাইলত মিসিং ডিজাইন কৰিছে আচলৰ ডিজাইনটো হ'ব এইটো এইটো হৈছে আপোনাৰ ব্লাউজৰ পিচটো এইটো থাকিব ব্লাউজ পিচটো এণ্ড এইখন থাকিব মেখেলাখন এইখন হ'ব আপোনাৰ মেখেলাখন এইযোৰ ল'ব পাৰিব 5550 5550 টকা ব্লেক কালাৰত আন এযোৰ মেখেলা চাদৰ দেখাব লৈছো এযোৰ এযোৰ মেখেলা চাদৰ এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো গোটেই গাতে ডাবল বুটা আছে ডাবল আৰু চাৰিটা এনেকুৱাকে আচলৰ ডিজাইনটো হ'ব এইটো এইখন থাকিব মেখেলাখন এখন হ'ব মেখেলাখন সাইড পাৰি ব্লাউজ পিস থাকিব আৰু এই কাপোৰযোৰ ল'ব পাৰিব 2850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব সো আজিৰ ভিডিঅটো ইমানতে সামৰিছো সকলোৱে ইমান সময় চাই থকাৰ কাৰণে আৰু মোক ইমান সময় দিয়াৰ কাৰণে অশেষ ধন্যবাদ কাইলৈ সকলোকে আকৌ লগ পাম আৰু ধুনীয়া ধুনীয়া কালেকশ্যনৰ সৈতে আহিবলৈ চেষ্টা কৰিম একচুৱেলি কাইলৈ ডিব্ৰুগড় যাব পাৰোঁ অকণমান কিবা এটা এইটো চাওক এইটো কি হৈ গৈছেগে নাজানো কি হৈ গৈছে এইটো সো এইটোৰ কাৰণে অকণমান যাবলগীয়া হ'ব পাৰে হয়তো লাইভ আহিব পাৰিম নে নোৱাৰিম ঠিক নাই কিন্তু মই বহুত চেষ্টা কৰিম যে লাইভটো আহিম সো আহিলে মানে মই যেতিয়া আহি পিনে পামহি তেতিয়া মই নিশ্চয় লাইভটো কৰিয়েই দিম কোনো ধৰণৰ চিন্তা নাই ইয়াতে আৰু মই কাইলৈ আহি যাম আকৌ লাইভ কৰিবলৈ সো সকলোৱে চাই থাকিব আমাৰ ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু যোনসকলে ফলো কৰা নাই প্লিজ ফলো কৰি দিব ইউটিউব চেনেলটো আমাৰ ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে বাইচান্স যদি আপোনালোকে মানে ফেচবুকৰটো মিছ কৰি দিয়ে তেতিয়াহ'লে ইউটিউবটো ছাবস্ক্ৰাইব কৰি ৰাখিলে ইউটিউবটোত মই একেবাৰে আহিয়ে যাওঁ লগে লগে মই ভিডিঅ'টো কৰিলোঁ আৰু ডাউনলোড কৰি পোষ্ট কৰি দিয়া হয় সো ইউটিউবতো লগালগ আহিয়ে যায় ভিডিঅ'টো সো ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বাইচান্স ফেচবুকত কিবা এটা হ'লে ধৰি লওক ইউটিউবতো আমি লগ পাম সো সকলোকে ধন্যবাদ জনাইছো ইমান সময় আপোনালোকে চাই থাকার বাবে অশেষ ধন্যবাদ আৰু আজিৰ ভিডিঅটো ইমানতে সামৰণি মাৰিছো নমস্কাৰ ধন্যবাদ শুভৰাত্রি আৰু শুভৰাত্রি গুড নাইট।